ঠান্ডা হৈছে নেকি এবাৰ চোৱাচোন। नमस्कार, स्वागत। मैं निर्माली बर्मा सम्पूर्ण बुटिकर गुवाहाटी ब्रांचर पर आज पुनः लाइव लैसो। आशा कर लाइव आज सहयोग कर साउंड पोहर सकोख ठीक पासे ना जान भल्क देखिसे ने और शुनी जाना दी कमेंट दूटाम दीपाशा लिखिसे शेयर करूँ दे धन्यवाद दे ओके बा थैंक यू। रेड कलर कपड़ देखा देखाम देखाम एकदम जी कलर विचार সেই কালারতে এটা পাব কারণ বিভিন্ন ধরনের নতুন নতুন কালেকশন আহিছে আপনাদের লব পাৰিব। আহি গলো লাইভ সাবলে ধুনিয়া লাগিছে বা আপোনাক বহুত ধন্যবাদ। ভাগ্যশ্রী শর্মা, বর্ণালী দাস, রই আছো বহুত ধন্যবাদ। পাওয়ারলুম ডাইটস কাপড় হব নেকি? হব। টাইমলাইন গ্রুপ শেয়ার করছো পুরবি ধন্যবাদ। রীনা ভুমজি, হ্যালো বা গুড ইভিনিং, আজি দিনটো রই আছো ধুনিয়া কাপড় সাবলে ধন্যবাদ, বহুত ধন্যবাদ। চেষ্টা করব আপনাদের পছন্দ কাপড় দেখাবলে। গুড ইভিনিং বা ইউ আর লুকিং প্রিটি টুডে, থ্যাংক ইউ দীপামণি দীপুমণি ঠাকুরিয়া। গুড ইভিনিং বর্ণালী বরকটকি নাকি গলে নামটো, ডেইজি বড়া, রই আছো বা মজা মজা কাপড় চাব, থ্যাংক ইউ দীপাশা, অল ক্লিয়ার, থ্যাংক ইউ শেয়ার করে দিছো, টেক আহিছে নে? আহিছে আহিছে। উদেশা উদেশনা শর্মা, তুমি পিন্ধা কাপড়জোর দেখাবা প্লিজ। আছে যদি ঠিক আছে দেখাম বারো, এনেকাও দেখাই দিম। সকলোৱে লাইভটো শেয়ার করে দিব যদি আপনাদের আমার কালেকশন খিনি ভাল পায়, তেতিয়া হলে লাইভটো শেয়ার করবলে নাপাহরিব। আর বিউটিফুল লাগিছে বা অঞ্জনা অধিকারী, বহুত বহুত ধন্যবাদ, বহুত ধন্যবাদ দেই। মিহিতস, ঠিক আছে বাৰু, যিমানখিনি পাৰো নতুন দেখাবলৈ চেষ্টা কৰিম। ধুনীয়া লাগিছে, আপোনাক ধন্যবাদ। বৰ্ণালী বৰকটকী ধন্যবাদ, আহি গলো তোমাক চাবলৈ। নীলিমা বাইদেউ বহুত বহুত ধন্যবাদ। গীতাঞ্জলি গগৈ এক্সাইটেড, থেংক ইউ। তো ভাবিছোঁ আৰম্ভণিতে দুযোৰমান টচ কটন দেখাই দিওঁ, নতুন ডিজাইনত অহা দুযোৰমান টচ কটন দেখাওঁ। এইটো চাওক, গ্ৰীণত আছে মেৰুণ আৰু কপাৰ দিয়া, গ্ৰীণত আছে মেৰুণ আৰু কপাৰ দিয়া টচ কটনৰ যোৰা। এইটো যোৰা আপোনালোকে 1500তে ল'ব পাৰিব, 1500 টকাৰ টচ কটনৰ যোৰা। তোমাক ধুনীয়া লাগিছে জোনালী বাইদেউ, ধন্যবাদ। নুনি চাদৰ এখন দেখাব, ঠিক আছে। বটল গ্ৰীণ কেঁচাপাত, বটল গ্ৰীণত নহ'ব চাগে দেই বাইদেউ, আজি আহিছে নেকি চাবাচোন একবাৰ বটল গ্ৰীণত, আপুনি লৈ আহা যাওঁ কেঁচাপাত কটন। ৰেড কালাৰ দেখাব, দেখাম দেখাম, ৰেডত দেখাম। এইযোৰ দেখিছে কপাৰ আছে আৰু লগতে সূতা ৱৰ্কো আছে, খুব ধুনীয়া এযোৰ টচ কটনৰ যোৰা আৰু কালাৰটো গ্ৰীণত খুব ধুনীয়া গ্ৰীণ। এইটো প্ৰাইচ আহিব মাত্ৰ 1500 টকা, লুকিং ভেৰি নাইচ, থেংক ইউ। আৰু ইয়াৰে এইখন আহিব মেখেলাখন, খুব সুন্দৰ এটা যোৰা চাওক মেখেলাখনৰ কোৱালিটিটো খুব ভাল পাব, একদম ধুনীয়া কোৱালিটিত এযোৰ টচ কটনৰ যোৰা 1500 টকা। ডাইটছৰ নিচিনা লুক এটা আহে কাপোৰযোৰত, মুগা ৰেড কালাৰ দেখাব, মিক্স টচ বা মিহি টচ, ঠিক আছে বাৰু। মি হাই বা কি খবৰ নিভা বাইদেউ, মোৰ ভাল দেই। নিপা শৰ্মা ধন্যবাদ দেই, আপুনি পঠোৱা কাপোৰযোৰ পালোঁ, বহুত বহুত ধন্যবাদ বাইদেউ। চাওক এইখন মেখেলা আহি যাব আৰু এয়া চাইড পতি, লগতে এইটো থাকিব ব্লাউজ, ব্লাউজৰ এটা পতি, 1500 টকা আহিব। ধুনীয়া এযোৰ টচ কটনৰ যোৰা, বা পাঁচটা গ্ৰুপ শ্বেয়াৰ কৰিছোঁ, নামটো লিখিব নিশ্চয়।
এটো অরেঞ্জত আহিছে অরেঞ্জ কালারটো বিচাৰি থাকে নহয় অরেঞ্জ কালারত আহিছে রংটো ধুনিয়া ইমান বিৰাট ধুনিয়া কালার হেতু নাইস কালেকশন জুৰি দাস বহুত ধন্যবাদ দেই সব এটো এটা আহিব অরেঞ্জ কালারত আছে এটা ল্যাভেন্ডার আছে আৰু এটা কপার আছে ল্যাভেন্ডার আৰু কপার আছে 1500 এ আহিব এটো কিন্তু খুব ধুনিয়া কালারো হতে কাপড়জো খুব ধুনিয়া টস কটন মাত্র 1500 টাকাত লব পাৰিব এনেকে আহিব টস কটন কাপড়টো কেনেকুৱা হ'ব অকমান মার থাকে দে তুমি পিনাজো কি কাপড় হয় ধুনিয়া লাগিছে মই স্টেপল কটনে পিন্ধিছো কালারিং কেসা পা দেখাব ঠিক আছে এটো বহুত ধুনিয়া হয় গাটো ঘন ঘনকে বুটা থাকিব আৰু এখন মেখেলা প্রাইস আহিব মাত্র 1500 টাকা টস কটন সম্পূর্ণ বুটিক চোৱাটো এটা নিচা হৈ গৈছে প্ৰগতি শইকীয়া বহুত ধন্যবাদ বাইদেউ টচ কটন হোৱাইটত নাই দেই সেইটো অৱশ্যে কৰাই নাই আজিলৈকে ৰিংকু এম বৰা গুড ইভিনিং বা গুড ইভিনিং পূৰৱী বিউটিফুল কালেকশ্যন থেংক ইউ চব এইটো খুব ধুনীয়া কালাৰ মাত্ৰ 1500 টকা 1500 টচ কটনৰ যোৰা অৰেঞ্জ কালাৰত আছে লেভেণ্ডাৰ আৰু গুণা ৱৰ্ক কৰা হৈছে এইটো কিন্তু গল্ডেন গুণা হয় দেই কপাৰ বুলি কোৱা গৈছে মোৰ গল্ডেন গুণা হয় নেক্সট এযোৰ দেখাম কি আহিব এনেকুৱা এইটো গ্ৰে কালাৰত আছে কালার কম্বিনেশন জাস্ট ওয়াও থ্যাংক ইউ জাস্ট নাও গুড ইভিনিং জ্যোৎস্না মুগা রঙত আছে নেকি মুগা রঙতো আছে এটু এটু গ্রে কালারত আহিব এটা আহিব পার্পল আর এটা গোল্ডেন গুণাওয়ার গাটুত ঘন ঘনকে বুটা আছে এইজোরও খুব ধুনিয়া ডিয়ার মই রেগুলার শেয়ার করে আছো হয় বাইদ ধন্যবাদ দেই আর এইখন আহি যাব মেখেলাখন এনেকে মেখেলা আহিব টস কটনৰ জোৰা মাত্র 1500 টকা আচ্ছা পাৰি সারির হতে কাপড় বহুত ধুনিয়া হয় এনেকে খুব নরম লগা এযোৰ কাপড় মাত্র প্রাইস আহিব 1500 টকা ঠিক আছে এনেকে চাদরখন আহিব আর এয়া সাইড পটি ব্লাউজ পিস 1500 মিন্টু বড়া হাই বা গুড ইভিনিং দেই জবরদস্ত থ্যাংক ইউ হাই বা কফি কালার মেখেলা চাদর ঠিক আছে দেখাম দেখাম কফিটো দেখাম এটো এটা সাসুন স্কাই ব্লু কালার কি ধুনিয়া হয় লাইট স্কাই ব্লু ইয়েলো কালার ফুল থকা কাপড় হব নে সাব লাগবে দে বাইদ এটো এটা আহিব বহুত বেছি ধুনিয়া এটো এটা সব কি ধুনিয়া হয় লাইট স্কাই ব্লু লগত মেরুন আৰু কপার আছে মেরুন আৰু কপার আছে বহুত ধুনিয়া হয় 1500 অনলি টস কটনৰ জোৰা করবী ঠাকুরি তালুকদার হাই বা হেল্লো যা লাইভত এজোরও নাপালো আজি আৰু লৈ আহিছো নতুন নতুন কালেকশন আপোনালোকে লব পাৰিব যিমানখিনি পাৰো আমি নতুন বস্তু লৈ আহিয়ে থাকো গতিকে এটা লাইভত নাপালেও পিছত আপোনালোকে নিশ্চয় পাব দেই এইটো খুব ধুনীয়া হয় মাত্র 1500 টকা এইযোৰ কালারটো ধুনীয়া এইটো এটা খুব ধুনীয়া গ্ৰীণত আছে পিংক আৰু হোৱাইট টস কটন গৰমত পাৰিব বাইদেউ মাৰ থাকে কিন্তু অকণমান এবাৰ দুবাৰ পিন্ধাৰ পিছত কাপোৰটো মাৰটো অলপ কমি যায় সংগীতা গৌরব সাইকিয়া হাই বা গুড ইভিনিং কটন কেচাপাত দেখাই দিম দিয়ক নিবেদিতা বুড়াগোহাই টস পাত নহব শেয়ার কৰিছো বা টেক আহিছেনে আহিছে নিতু খণ্ডিত নাইস কালেকশন থ্যাংক ইউ নাইস লক্ষ্মী গায়ন থ্যাংক ইউ হাই বা বহুত দিন লাইভ চাব পৰা নাই আজিহে পালো থ্যাংক ইউ স্যার এইটো কালারও ধুনিয়া আৰু এইটো কম মারত বনোৱা হৈছে গাটোত ঘন ঘনকে বুটা আছে 1500 টকা 1500 সাইড পটিকিটা এনেকে আছে হোৱাইটত হোৱাইটতে এনেকে ফুল ফুল থাকিব সাইডৰ পটিকিটা কালারটো কিন্তু খুব মিঠা গ্রিন এটা একদমই ধুনিয়া হয় মাত্র 1500 টকা 1500 আহিব এইটো জোড়া ভাল লাগিলে স্ক্রিনশ্বটটো লৈ হোৱাটছআপ কৰিব টস কটনৰ জোড়া আৰু এইটো থাকিব ব্লাউজ পিসটো বা এৰি কটন আছে ৰব এৰি কটন দেখাম এইটো ব্লাউজ পিস এইটো খুব সফট কালার হয় অনলি 1500 টস কটন এইটো এটা গ্রিনত আছে সব বেলেগ বেলেগ গ্রিন এইটো এটা অলপ লাইট প্যারট গ্রিন টাইপত আছে এইজোৰো ধুনিয়া বা এইমাত্র র সিল্ক ভগলপুরি নুনি কটন আর মিহি টসর জোড় জোড়াটো পালো কি মজার কোয়ালিটি বহুত ধুনিয়া কাপড় থ্যাংক ইউ মনালিসা বহুত ধন্যবাদ তুমি আজি ডাইট নুনি দেখাব কৈছিলা পিওরটো মই ওলাই রাখিছো দেই মই দেখাম এইটো এনেকে এইটো এটা আহিব এইজোৰো কালারটো বহুত ধুনিয়া হয় মাত্র 1500 টকা এইজোৰো 1500 টকাত আহিব টস কটন এইটো লাইট প্যারট গ্রিন টাইপত আহিব কালারটো পাতলকে প্যারট গ্রিন কালার হাই নির্মালি গুড ইভিনিং ভানু বর্মন গুড ইভিনিং বাইদেউ শেয়ার করব পৰা নাই ব্লগ হয়ে আছে হয় হয় একো নাই এখন আহি যাব মেখেলা এইযোৰ কি ধুনিয়া কালার সব মাত্র 1500 টকাত পাব এইটো ব্লাউজ পিসত থাকিব এইটো ব্লাউজ পিস এনেকুৱা পাৰি চাদৰখনতো আছে 1500 অনলি 1500 টকা এইকেইটা চাদৰৰ পাৰিকেইটা কি ধুনীয়া হয় পাৰিটো কালাৰটোতো ক'বই নালাগে খুব ধুনীয়া এটা কালাৰ অনলি 1500
এইটোর আৰু এটা অকমান ডার্ক গ্রিনত আছে গ্রিনত বহুত কেটা আহিছে এবাৰ যেটো গ্রিনটো টপ কটনত খুব বিচাৰে এটো সা এটো এটা সম্পূর্ণ বুটিক ইজ দা বেস্ট থ্যাংক ইউ জান মরমি হাজরিকা হাই গুড ইভিনিং নুনি কটন দেখাব ঠিক আছে ভেরি প্রিটি থ্যাংক ইউ শেয়ার করে দিছো বহুত ধন্যবাদ এটোর বিরাট ধুনিয়া কালার ঘন ঘনকে বুটা আহিব মাত্র 1500 টাকা সাইডর প্রতিকিটা এনেকে আহিব 1500 অনলি ভাল লাগিলে স্ক্রিনশট তুলে হোয়াটসঅ্যাপ করিব এখন মেখেলা আহিব এনেকে এখন মেখেলা থাকিব আৰু এটো ব্লাউজ পিসটো কম মারত বনোয়া হয়েছে বহু ধুনিয়া ধুনিয়া লাগিছে আপনি পিনহাজুর কি কাপড় দেবিকা কসিক স্টেপল কটনে পিন্ধিছো দেই এটো এনেকে আহিব 1500 কমেন্ট বহুতখিনি পড়িব পড়া নাই যে গয়ো আছে খুব টাইম লাইন শেয়ার করছো নিকুমণি রাজবংশী গুড ইভিনিং কল্পনা সহরিয়া গুড ইভিনিং ধুনিয়া লাগিছে তোমার থ্যাংক ইউ নেক্সট ইয়েলো কালার এটা দেখাও আর এটো এটা ইয়েলোত ব্ল্যাক ফুল দিয়া আছে সব এটো ইয়েলোত ব্ল্যাক আহিব টস কটনের যোরা ভাল লাগিলে স্ক্রিনশট তুলে হোয়াটসঅ্যাপ করব এনেকে আহিব এজোরো ঘন ঘনকে এনেকে গুটাই আহিব সাইডর প্রতিকিটা এনেকে আছে মির্জাত ললে এক্সট্রা শিপিং লাগিব নেকি সিওডি ললে লাগিব বাইদেউ সিওডি যদি আপুনি লয় যতে লয় আপোনালোকে 100 রুপিস এক্সট্রা শিপিং দিব লাগিব এখন মেখেলা বা শেয়ার করে দিছো টেগ আহিছে নে আহিছে দিয়া দেখাইছে মুগা কালারত মিক্স পাট মুগা কালারত বাইদেউ চাব লাগিব দেই থাকিবতো লাগে বাৰু এইটো খুব ধুনীয়া হয় ইয়েলোত আছে এইযোৰ প্রাইস থাকিব মাত্র 1500 টাকা সব ইয়েলো উইথ ব্ল্যাক সাইজ প্রতি ব্লাউজ পিস এনেকে আহিব বাইদেউ মই পিন্ধাযোৰৰ মই চাওঁ বাৰু কি কি কম্বিনেশ্যন আছে দেখুৱামে মই এনেও নুনি কটন দুযোৰ দেখাই দিওঁ এইটো এটা নুনি কটন আগতেও আনিছিলোঁ এতিয়াও এই দুটা কালাৰে আহিছে বাৰু ইয়াৰে এইটো চাওক একদম যে ডিজাইন কৰি অনা নুনি কটনটো চেল্ফ ৱৰ্কৰ এইটো নুনি কটন আজি ষ্টকত আছে চাওক কিন্তু দুটা কালাৰে আহিছে বহুত বিচাৰি বিচাৰি কিবাকৈ দুটাহে পালোগৈ লাষ্টত বিহুত গিফ্ট দিব পৰা 1000ৰ ভিতৰত ঠিক আছে বাৰু দেখাম ৰঞ্জিতা চেতিয়া হাই হেল্ল' লাভলি কালেকশ্যন থেংক ইউ ডলি শইকীয়া শ্বেয়াৰ ডান থেংক ইউ মমি মুগা কালাৰ মিক্স পাট ঠিক আছে বাৰু মই চেষ্টা কৰি আছোঁ দেখাব এইখন চাওক খুব ধুনীয়া কালাৰ এইটো লাইট লেভেণ্ডাৰ কালাৰ আৰু ডিজাইনটোতো দেখিছে একদম চেল্ফ ডিজাইনত আছে খুব সুন্দৰ হয় কাপোৰযোৰ এইখন মেখেলা আহিব এইটো অকণমান ইউনিককৈ বনোৱা হৈছে আৰু ইয়াৰে মেখেলাখন এনেকৈ আহিব এইটো 2600ৰ নুনি কটন হয় ভাল লাগিলে ল'ব পাৰিব 2600 টকা এইযোৰত তাৰমানে আপোনাৰ এনেকৈ ফুলটো দেখিছেনে এনেকৈ চেল্ফ ৱৰ্ক কৰা হৈছে তো অকণমান ইউনিক হয় কাপোৰযোৰ আৰু ধুনীয়া কোৱালিটিত পাব মিক্স টচ দেখাম দিয়ক বেষ্ট কালেকশ্যন বেষ্ট পিপি থেংক ইউ তো ইয়াৰে এক্সট্ৰাকৈ আৰু পাৰি নালাগে দেই পাৰিটো যিহেতু চেল্ফ ডিজাইনত অলৰেডি বনাই দিয়া হৈছে আৰু ব্লাউজ পিচটো কটনত দিছে এইটো ব্লাউজৰ হাতত পাৰি পিছফালৰ হোৱাইটত বেবি পিংক আৰু ভায়লেট কালাৰত থকাযোৰ ঠিক আছে বাৰু দেখাম এইটো 2600ৰ নুনি কটন এইটো ইয়াৰে আৰু এটা কালাৰ আছে এইটো খুব ধুনীয়া কালাৰ চব একদম মৰম লগা হয় এইখনৰো চাদৰখন এনেকৈ আহিব FB মেছেঞ্জাৰ থেংক ইউ এইটো চব এনেকৈ আহিব পিংকি দাস কি কাপোৰ হয় এয়া নুনি কটন দেখাই আছোঁ দেই এইটো নুনি কটন হয় একদম চেল্ফ ডিজাইনত আছে বহুত ধুনীয়া কাপোৰ এইযোৰ এয়া কেঁচাপাট কটন দেখাম বাইদেউ দেখাম এটা এটাকৈ দেখাই আছোঁ আহিছোঁহে মাত্ৰ এনেকৈ আহিব চাদৰখন আৰু এইটো আচলটো আহিব ইয়াৰে এইখন থাকিব মেখেলা এইটো খুব ধুনীয়া কালাৰ এইটো ব্লাউজৰ পিছত এটা পাৰি আহিব 2600 দুইযোৰ লৈছোঁ মই হয় হয় চিঅ'ডি এভেইলেবল আছেনে কিছুমান জেগাত আছে দেই শ্বেয়াৰ টেগ পাইছেনে উপাসনা বাইদেউ দেখুওৱা নাই দেই কি খবৰ বা মই আপোনাৰ পৰা সাতযোৰ কাপোৰ ল'লোঁ বহুত ভাল হয় থেংক ইউ বন্দনা মহন্ত থেংক ইউ বাইদেউ বৰ্ণালী দাস আগৰ লাইভত ইমান মেছেজ কৰিলোঁ চিনে নকৰিলে বাইদেউ আপুনি বেলেগ নাম্বাৰত কৰিছে দেই কাৰণ আমি যিটো বুকিং নাম্বাৰ দিছোঁ ইয়াত আমাৰ মেছেজ বাকী নাই আমাৰ 100% মেছেজ চিন হৈ আছে গতিকে আপুনি চাগে আগৰ নাম্বাৰটোতে আমাক মেছেজ কৰিছে যিটোত আমাৰ মেছেজ চোৱা নাযায় সেইটো খোলাই নাযায় আমাৰ এইটো ব্লাউজ পিচ আপুনি প্লিজ এতিয়া যিটো নাম্বাৰ দিছোঁ ছেভ কৰি লওক তাতেই মেছেজ দিয়ক তেতিয়াহে আপোনাৰ মেছেজ চিন হ'ব কাৰণ আগৰ লাইভৰ কাপোৰ আমাৰ মেছেজ চাবলৈ একো বাকী নাই যিমান আছে চব চাইছোঁ 100% মেছেজ চিন আছে এতিয়া আমাৰ এটা আৰু হেভি দেখাওক নুনি কটনত এটা আৰু হেভিকৈ দেখাওক এটা এটা ডিজাইনেই দিয়া এইটো যদি দিয়া এইটোৱেই দিয়া এইটো চাওক এইযোৰ কি ধুনীয়া নুনি কটন চাওক আচলটো কিমানলৈকে আছে
এটো কফি কালারত আছে মই যেটো কালার পিন্ধিছো কফিত আছে আসল ডাঙরকে আছে আর মাল্টি কালারত এয়া কি ধুনিয়া বুটা এটো বাটারফ্লাইর নিচিনা বুটাটো বিরাট মরম লগা দে শেয়ার করেছো টাইমলাইন আর গ্রুপত থ্যাংক ইউ অতি সুন্দর বহুত ধন্যবাদ রিমি ভরদ্বাজ কি খবর বা একদম খবর ভাল দে এনেকে আহিব চাদৰখন বহুত ধুনীয়া হেল্ল' বাইদেউ গুড ইভিনিং আজি কাপোৰ এযোৰ পালোঁ ইমান ধুনীয়া লাগিছে বহুত বেছি ব্ৰাইট আৰু বিউটিফুল কাপোৰযোৰ আপুনি পিন্ধি থকা কাপোৰযোৰ দেখাবনে এনেকুৱা দেখাম ৰ'ব দেই মই পিন্ধি থকা কাপোৰযোৰৰ কালাৰকেইটা মই দেখাম কিন্তু চেম চাগে নহ'বই অলৰেডি চেলেই হৈছে এইটো আপোনাৰ ডাঙৰকৈ আচল আৰু ইয়াৰ বুটাকেইটা যে কি ক'ম আৰু ন কি ধুনীয়া কাপোৰ আৰু এইখন আহিব ইয়াৰ মেখেলাটো একদম প্ৰিমিয়াম কোৱালিটিৰ ভাল কোৱালিটিটো নুনি কটন হয় এয়া এইখন আহিব আঠলৈকে মেখেলাখন 2800 টকা আহিব 2800 2800 টকা দেখিছে কি ধুনীয়া এযোৰ নুনি কটনৰ যোৰা একদম আনকমন হয় চাইডৰ প্ৰতিকেইটা এনেকৈ আছে ব্লাউজ পিচটো কটনৰ আছে লগতে হাততো সৰু সৰুকৈ বুটাকেইটা দিছে এইটো ব্লাউজৰ পাৰি বহুত বেছি ধুনীয়া এযোৰ নুনি কটনৰ যোৰা 2800 টকাত আপোনালোকে ল'ব লাগিব এইযোৰ যিহেতু এইযোৰ অকণমান হেভি কয় মানে ভালেখিনিও হেভিকৈ বনাই দিয়া হৈছে অকণমান বিহু বুলি স্পেচিয়েল নুনি কটন যদি এযোৰ ল'ব খোজে পিন্ধিব খোজে নিশ্চয় এনেকুৱা ল'ব পাৰে ইয়াৰে কালাৰ দুটামান দেখাম এতিয়া মই 2800 টকা আপোনাৰ চিলেকশ্যন মানিব লাগিব ৰিয়েলি আউটষ্টেণ্ডিং থেংক ইউ শ্বেয়াৰ ডান থেংক ইউ আপুনি এড্ৰেছটো দিব কৈছিল হোৱাটছএপত দি থৈছোঁ চাবচোন ঠিক আছে মই চাই দিম দুই এটা কালাৰ দিম আৰু এটা কালাৰ দেখাওঁ 26 এইটো এটা কালাৰ চাওক এইটো অকল ঘিচা সূতাৰে কৰা হৈছে একদম ষ্টেণ্ডাৰ্ড কালাৰ মই কৈছোঁ নহয় একেবাৰে ষ্টেণ্ডাৰ্ড কালাৰ এইটো বহুত ধুনীয়া কালাৰ কম্বিনেশ্যনত বনোৱা হৈছে একেবাৰে আনকমন যদি অকণমান ছবৰ কালাৰ পিন্ধি ভাল পায় অলপ ধৰক বেছি জাকজমক পিন্ধি ভাল নাপায় কিন্তু ভাল কাপোৰ এযোৰ পিন্ধিব মন তেতিয়াহ'লে গ' ফৰ ইট এইটো বিৰাট বেছি ধুনীয়া কালাৰ কম্বিনেশ্যন মুঠতে গাত লৈ ভাল লাগিছে আৰু কাপোৰযোৰত ডুৱেল টোন আছে যিহেতু ইয়াতে পিংক মানে টাইপৰ সূতা এটা মানে পিংক টাইপৰ নহয় গ্ৰীণত পিংকেই ইউজ কৰিছে দেখিছে এইটো পিংক বুইছে ৰাণী পিংক বুইছে আৰু কালাৰটো কি ধুনীয়া কালাৰ আহিছে একদমেই ধুনীয়া জাষ্ট খুলিছোঁ আৰু দেখাইছোঁ দেই বহুত ধুনীয়া কাপোৰযোৰ ঘনকৈ এই সৰু সৰু পখিলাৰ নিচিনা বুটা পখিলা নহয় বাৰু বুটাটো ফুলে হয় এটা খুব ধুনীয়া হয় এযোৰ নুনি কটন 2800 টকাত ল'ব পাৰিব একেবাৰে আনকমন একেবাৰে আনকমন দেখিছে এইখন মেখেলা কেনেকুৱা ধুনীয়া লাগিছে গাত লওঁতে কাপোৰযোৰ চাওকচোন কালাৰৰ সৈতে পিন্ধু পিন্ধু লাগি যায় একেবাৰে ধুনীয়া কাপোৰ মাত্ৰ 2800 টকা অফলাইন ল'ব পাৰিমনে বুটিকত গৈ আহিব বাইদেউ আৰামত আহি ল'ব পাৰিব আমাৰ বুটিক বুটিকলৈ আহি আপোনালোকে নিজে পচন্দ কৰিও নিজৰ কাপোৰযোৰ ল'ব পাৰিব চাইডৰ প্ৰতি এইটো ব্লাউজ পিচ এনেকৈ ব্লাউজত পাৰিও আহিব কটনত ব্লাউজ পিচটো কৰি দিয়া হৈছে আৰু কমপ্লিটলি কাপোৰযোৰ কিন্তু ঘিচা সূতাতে কৰা হৈছে গতিকে কাপোৰযোৰ আপোনালোকে 2800 টকাত ল'ব পাৰিব বগাও আছে নেকি বগাটো বেলেগ অৰেঞ্জটো দিয়া না এটা অৰেঞ্জ কালাৰটো খুব কম আহে এড্ৰেছটো জনাবচোন বাইদেউ মোৰ গুৱাহাটী ডেমো খুলিম দিয়া তুমি আনা গুৱাহাটীৰ এড্ৰেছটো হৈছে সেইটো একে নহয় গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটী শান্তিপুৰ প্ৰফেচাৰ কলনি গুৱাহাটী শান্তিপুৰ প্ৰফেচাৰ কলনি প্ৰাগজ্যোতিষ কলেজৰ বেক চাইড পৰে নামঘৰ পথ বুলি কয় আমাৰ বাইলেনটো হাউচ নাম্বাৰ 20 মোৰ ঘৰতে আছে এইখন নিজৰ ঘৰতে আছে আৰু এখন আছে বিজয়নগৰ ওপৰহালি এইটো এটা আছে চাকচেল এইটো হোৱাইটত কোনোবাই যদি হোৱাইটত পিন্ধিব খোজে তেতিয়াহ'লে এইটো কালাৰো আপোনালোকে ল'ব পাৰে 2800 টকাৰে হয় বগা কাপোৰ এযোৰ অৰ্ডাৰ দিছিলোঁ পালোঁ বহুত ভাল লাগিছে স্মৃতিৰেখা ভাগৱতী ধন্যবাদ বাইদেউ কি মজা লাগিছে কাপোৰযোৰ ধন্যবাদ গুড ইভিনিং বাইদেউ হোৱাইট কালাৰ দেখাব এইটো আহিব হোৱাইটতে চাওক খুব ধুনীয়া পুৰা পাৰ্পলৰে কৰা হৈছে বৰ ধুনীয়া দেই এইযোৰতো একদম ঘন ঘনকৈ সেই একেটা বুটাই কৰা হৈছে এইটো ওৱান কালাৰত আছে বগাৰ ওপৰত আছে একদম ধুনীয়া কম্বিনেশ্যন ভাল লাগিলে এইটোও ল'ব পাৰিব এইখন আঠুলৈকে মেখেলা মেখেলাখনো হেভিকৈ আছে চ' মানে একদম পাৰ্টি ৱেৰ আৰু কাপোৰযোৰ দেখিছে 2800 নুনি কটনৰ যোৰা আৰু খুব ভাল কোৱালিটিত পাব পচন্দ হ'লে আপোনালোকে ল'ব পাৰিব চাইড পটিকেইটা এনেকৈ মিহি মিহিকৈ আছে আৰু এইটো ব্লাউজ পিচটো কটনতে ব্লাউজটো আছে পাৰিও থাকিব সৰু সৰু বুটাও আহিব প্ৰাইজ আহিব এইযোৰৰো মাত্ৰ 2800 টকা নুনি কটনৰ যোৰা সম্পূৰ্ণ বুটিক ইজ এ বেষ্ট কালেকশ্যন বেষ্ট প্ৰাইজ থেংক ইউ কাপোৰবোৰ ভাল ধন্যবাদ ভেৰি নাইচ থেংক ইউ
नेक्स्ट एटा आरो अनकमन कलर देखाऊ एतु आहिबो कॉफी लगत सोंतरा बर्मन ऑसम थैंक यू जस्ट वाओ थैंक यू एतु कॉम्बिनेशन तो सब कुछ दुनिया या बहुत दुनिया याते दुटा मल्टी कलर আছে আসলতে এটা কালারতে হেভি কই আছে একদম প্রিমিয়াম কোয়ালিটি নুনি কটন 2800 টাকা পাবো এনেকে সাদর আহিব কালার কম্বিনেশন বহুতই ধুনিয়া লাগিছে ধন্যবাদ হাই কিউটি পাই জনি থ্যাংক ইউ অল কালেকশন বেস্ট থ্যাংক ইউ সেম রেড বা অরেঞ্জত নুনি কটন হব নেকি রেডত তো নাই বাইদ অলপ অরেঞ্জ টাইপত আছে এটা সাসুন এনেকে আহিব দেখিছে এটু আসলতে এটু আসলতে আহিব একদম হেভি এটু পুরো মই দেখাইছো আঠু লৈকে ফুল থাকিব আপোনাৰ প্ৰতিজোৰ কাপোৰে ধুনিয়া থ্যাংক ইউ ধুনিয়া লাগিছে কাপোৰবোৰ ধন্যবাদ ওয়াও নাইস থ্যাংক ইউ মিঠু সাহা ইয়েলো লাল ওকে এখন মেখেলা এজোৰ কালৰটো কিন্তু একদম আনকমন ডার্ক কফি হয় তো ডার্ক কফি কালৰ হয় আৰু এয়া সাইডৰ প্ৰতি এটু ব্লাউজ পিছটো কিন্তু এক্সট্ৰাকে বুটা দিয়া নাই কটনত আছে ব্লাউজ পিছটো এটা পাৰি আহিব এইটা সাদৰ প্ৰতি এখন মেখেলা 2800 2800 টকা আহিব এজোৰ ভাল লাগিলে স্ক্রিনশট তুলি WhatsApp কৰিব ধুনিয়া লাগিছে কাপোৰ কেজোৰ সংগীতা বৰা থ্যাংক ইউ এক্সিলেন্ট কালেকশন থ্যাংক ইউ সো মাচ এটা ইয়েলো ফুল টকা দেখাই দিও দেখালে উলাই থাকিব আৰু বেলেগ দেখাও আৰু ম্যাম প্লিজ শো উইথ উইথ আর ওয়েরিং আচ্ছা বেলেগ কালার হ'ল अधिक मस बगलि कणा हर कलर की कलर प्रत्येक कलारे अनकमन दे एकदम धुनिया कलर यू एकदम अनकमन डुएल टोन आज तो देखी से कलर तो बहुत भल অসম কালেকশন থ্যাংক ইউ ধুনিয়া লাগিছে কাপোৰবোৰ ধন্যবাদ অরেঞ্জ চুনি কটন আছে দেখাব ৰব সম্পূৰ্ণ বুটিক বেষ্ট থ্যাংক ইউ হয় সগে এটা সাবা আৰু কি আছে এজোৰ বহুত ধুনিয়া সাংঘাতিক ধুনিয়া কাপোৰ একদম ডিভোৰ স্পেশাল সৰু সৰুকে সেই একেটা বুটাই আছে কি মেটেৰিয়েল দেখাই আছে জনাব মই এতিয়াহে আহিলোঁ মই নুনি কটন দেখাই আছোঁ দেই একদম প্রিমিয়াম কোয়ালিটির হেভি নুনি কটন দেখাই আছো এইখন আহি যাব মেখেলা এনেকে সরু সরুকে বুটা আছে আর কালারটো আপনাদের ধরব পারিছে নহয় ইয়াতো কিন্তু পিঙ্ক ইউজ করেছে গ্রিনের লগত পিঙ্কে বইছে কাপড়জোর কালারটো বহুত ধুনিয়া কালার আহিছে আর সাইড পটি ব্লাউজ পিস এটু এনেকে আহিব ব্লাউজ পিসটো পুরো কটনতে দিছে তো কোন ব্লাউজ পিসের কালারটো বেলেগ আহে কিন্তু বহুত ধুনিয়া কাপড় 2800 টাকা নুনি কটন হেভি ওয়ার্কত আছে 2800 পিন্ধিব ভাল পাব এতিয়া যেহেতু গরম আহিছে গতিকে গরমত আপনাদের পিন্ধিব এইটু অরেঞ্জে হব দে একটু লাস্ট দেখাও আর এইটু অরেঞ্জ কালারে হব বা টাইমলাইন গ্রুপ শেয়ার করছো ধন্যবাদ কটনত দেখাব দেখাই আছো বাইদে এটা এটাকে দেখাই আছো মই এজোর আহি যাব আপনার অরেঞ্জ এইটু আসলে ডার্ক মসুর টাইপের কালার হব দে অরেঞ্জ কালার নহয় এইটু ডার্ক মসুর কালার হয় ইয়াতেও আমার এনেকে সরু সরুকে ঘন ঘন বুটা আছে বিউটিফুল কালেকশন থ্যাংক ইউ লব নয় সদায় লাইভ চাও কারণ কাপড়ব বড় ধুনিয়া অঞ্জু বাইদেউ ধন্যবাদ সচাকে সবে লম যে লাগিছে থ্যাংক ইউ পিঙ্কি দাস এখিনি 2800 টাকা দে নুনি কটন এখিনি 2800 টাকা নুনি কটন দেখাইছো এটু এটা কালার আছে ডার্ক মসুর টাইপের কালার হব পার্পলত আসলটো আছে আর গাটো এনেকে বুটা আহিব ইয়ারও মই মেখেলা আর ব্লাউজ পিস দেখাই দিও এইখন আহিব ইয়ারে মেখেলাখন অলওয়েজ বিউটিফুল কালেকশন প্রিয়ঙ্কা মহন্ত ধন্যবাদ দে লক্ষ্মী গায়ন সম্পূর্ণ বুটিক বেস্ট কালেকশন থ্যাংক ইউ সয়ানিকা বর্মন অসম থ্যাংক ইউ বিহু স্পেশাল অফার কেতিয়া চলিব আহি যাব দোকানত আহিব ইয়াতে অফার দি দিম বাৰু এবোৰ নতুন আহিছে আৰু আমাৰ যেহেতু প্রাইসবোৰ খুব রিজনেবল একদম রিজনেবল প্রাইস আমি বিহুয়ে আহক বা পূজায় আহক কাপোৰবোৰ সদায় আপোনালোকক কমতেই দি আহিছোঁ যেতিয়াই পাৰিছোঁ কমতেই দিওঁ মুঠতে যিমানখিনি পাৰোঁ কমত দিবলৈ চেষ্টা কৰোঁ তথাপিও অফাৰ বুলি যিহেতু আপোনালোকে বিচাৰে চেষ্টা কৰিম কিবা অলপ অফাৰ বুলি কৈ আপোনালোকক দিবলৈ যিমানখিনি পাৰোঁ কমত এইটো ব্লাউজ পিচ ঠিক আছে ব্লাউজৰ হাতত পাৰি আহিব ঘন ঘনকৈ বুটা আছে বুটা কি অকণমান হৈছে কৰা এটা কৰা যিকোনো
2800 সাইড পটি ব্লাউজ পিস এটোর কালার টু ধুনিয়া ঠিক আছে হামরি লুয়ারো এটো নুনি কটন দে ভেরি নাইস কালেকশন থ্যাংক ইউ বিউটিফুল কালেকশন নিপা শর্মা থ্যাংক ইউ প্রাইস বুর কই দিব শুনবা মই প্রত্যেক জো কাপড়ৰ প্রাইস কও দে এটো আপোনালোকে অকমান মন কৰিব মই প্রাইস নুকুৱাকে কাপড় কিতিয়াও বিকা নাই কারণ যেহেতু মোৰ নিজৰে কালেকশন নিজৰে বস্তু মই প্রাইসটো কই দিও করবার হয়তো কমকে রয়ে যাব পারে একে একে বস্তু দেখাই আসো যে হেনেকুয়া হব পারে কিন্তু প্রাইস মই কয়ে যাও আচ্ছা নুনি কটন পিওর নুনি এটা দেখাও এটু ইয়েলো কালারত আছে পিওর নুনি আমার আসলত ঘিসা ওয়ার্ক করা হয়েছে আপনাদের ওসরের পর দেখব ঘিসা আছে ইয়াতে পিঙ্ক আর হোয়াইটত মিনা আছে পিওর নুনি জোড়া এইব এনেকে গোটেই কাপড় জোড়া গোটা আহিব এটু পিওর নুনি বাই নুনি নুনি বাই নুনি এটু কম ফুলৰ ধুনীয়া ডিজাইনৰ বগা পাট কাপোৰ দেখাবলে পাটৰ কাপোৰ নাপাব দেই মোৰ তাতে খুব ধুনীয়া লাগিছে কাপোৰবোৰ নিজৰা বাইদেউ ধন্যবাদ কল্পনা চহৰীয়া লাভলি থেংক ইউ আখি উটা ছেট আৰু দুটামান দুদিনমান পিছত মই দেখাম হ'ব আখি উটা ছেটখিনি একদম ষ্টকত কম আছে তো এয়া আপোনাৰ ঘন ঘনকৈ বুটা আহিব ঘিচা সূতাৰে আমাৰ আচলটো বনোৱা হৈছে আৰু যিকেইটা বুটা আছে এটা ঘিচা আছে আৰু দুটা এৰি সূতাৰ কাম কৰা হৈছে আপোনাৰ কালেকশ্যনবোৰ চালে কোনযোৰ লম বিচাৰি লবলৈ প্ৰব্লেম হয় কাৰণ আপোনাৰ কালেকশ্যন ৰিয়েলি আউটষ্টেণ্ডিং থেংক ইউ মঞ্জুলা বৰা নাইচ কালেকশ্যন থেংক ইউ ললিতা হালৈ ধুনীয়া লাগিছে বা ময়ূৰাক্ষী বহুত বহুত ধন্যবাদ তো ইয়েল্ল' নুনি বাই নুনি এইটো পিয়ৰ নুনি কৰা হৈছে আৰু ইয়াৰে এইখন আহি যাব আমাৰ মেখেলাখন এনেকৈ একদম ধুনীয়া কাপোৰ আৰু মুঠতে যিসকলে নুনি ভাল পায় নুনি পিন্ধিব ভাল পায় তেওঁলোকে ল'ব পাৰে এইখন আমাৰ মেখেলা আহিব আৰু ছাইডৰ পটিকেইটা এনেকৈ আহিব ব্লাউজ পিচটোৰ পটিও আহিব দুটামান বুটাও আছে এইযোৰ আপোনালোকৰ 4900 আহিব পিয়ৰ নুনি যোৰা 4900 ভাল লাগিলে ল'ব পাৰিব ইয়াৰে আৰু এটা কালাৰ দেখাওঁ আৰু এটা একেই হয় ডিজাইনটো এইটো এটা কালাৰ আছে আৰু বাকী ছেল্ফ ডিজাইনত আছে এইটো অকণমান দামৰ আৰু সেইটো যদি চাই দেখাম বাৰু মজা মজা থেংক ইউ ইমান মৰম লগা কাপোৰবোৰ থেংক ইউ বিউটিফুল কালেকশ্যন থেংক ইউ এইটো এটা খুব ধুনীয়া কালাৰ আছে পিয়ৰ নুনি যোৰা এইটো আহিব পিয়ৰ নুনি সেইখিনি ষ্টেপলখিনি উঠাই দিয়া নহ'লে দুবাৰ ফুলৰ দুটা দিয়া যাব এইটো মাহঁতক গিফ্ট আচ্ছা আচ্ছা মই দেখাম বাৰু আৰু বেলেগো দেখাম এইটো চাওক এনেকৈ আহিব ঘন ঘনকৈ এনেকৈ বুটা বচা আছে এইযোৰো খুব ধুনীয়া হয় পিয়ৰ নুনি যোৰা হয় 4900 4900 এইটো 4900 ছাইডৰ প্ৰতি ব্লাউজ পিচ আহিব মানে ছাইড প্ৰতি ব্লাউজ পিচ ছাইড প্ৰতি ব্লাউজ পিচ পিয়ৰ নুনি যোৰা 4900 4900 যাব আকৌ ঘূৰি যাব তেওঁ তাতে ঘূৰি যাব আমাৰ তাত নাহে ৰূপালী বৰা মজা কালেকশ্যন থেংক ইউ লাভলি কালেকশ্যন থেংক ইউ দেখা ৰ'ব মই পিন্ধা যোৰ দেখাই আছো এইটো চাওক এৰী কটন হয় এইটো এৰী কটনৰ যোৰা এনেকৈ আপোনাৰ মগৰ ডিজাইন থাকিব আচলটো গুণাৰে কাম কৰা হৈছে গাটোত ঘন ঘনকৈ এনেকৈ অকল গুণাৰ কাম কৰা বুটা থাকিব এইযোৰো খুব ধুনীয়া হয় এৰী কটনৰ যোৰা এতিয়া যিহেতু গৰমত এৰী কটনটো পিন্ধিব ভাল হ'ব তো এনেকুৱা যোৰা আপোনালোকে পিন্ধিব পাৰে এইখন আহি যাব মেখেলাখন এনেকৈ মেখেলা আহিব এইযোৰৰো আপোনাৰ প্ৰাইচটো থাকিব 1450 ব্লাউজ পিচ আৰু ছাইড পটি এনেকৈ ছাইড পটি আৰু ব্লাউজ পিচটো এনেকৈ আহিব তাৰমানে এই যে আচলটো অলপ কণ্ট্ৰাষ্ট কৰা হৈছে সেইটোৰ লগত মিলাই পেলাই ব্লাউজটো দিয়া হৈছে 1450 এৰী কটনৰ যোৰা 1450 এইটো ব্লাউজৰ এটা পাৰি আৰু এইকেইটা চাদৰৰ প্ৰতি নুনি কটন দেখাবচোন বাইদেউ মই দুযোৰমান দেখালোঁ আৰু দেখাম বাৰু দেই এইটো নুনি কটন নাই এইটো গ্ৰীণত আছে পিছফালে ওপৰত ফেনৰ ছাইড ছাইডত ৰেড এযোৰ আছে দেখাবচোন ঠিক আছে বাৰু
गेरो थका एरी कटन गेरो थका एरी कटन ना स्टेपल कटन आसे यह कलर आसे सब खूब धुनिया है यजोरो एरी कटन 1450 रुपीज गाटो एनेके बुटा आसे आपुनी पिन्हाजोर मैं पिन्हाजोर 1680 टका दे मैं देखाम बारु हेजोरो कलर देखाम सब एतु एखन मेखेला एखन मेखेला आरो साइड पटी ब्लाउज पीस एनेके आहिबो खूब धुनिया है एरी कटन जोरा 1450 रुपीज 1450 टका बगात लागिले बगातो पाबो এইটো হোয়াইটত আহিব এৰি কটন হোয়াইটত হ'ব না এজুৰ সাগবেদ এজুৰ হোয়াইটতে এনেকে অকল কপাৰৰে আছে গুড ইভিনিং প্ৰিয়ংকা নেওক এইটো এনেকে আহিব 1450 1450 টকা এৰি কটনৰ জোৰা আৰু বহুত আছে কালৰ গুটেবো নেদেখাম বাৰু এখন মেখেলা নাইস কালেকচন বাইদেউ ৰাজীৱ ইংটি থ্যাংক ইউ এইটো অকল হোয়াইট এণ্ড কপাৰৰে আছে 1450 এইটো আপোনালোকে গিফট কৰিব পাৰে কাৰণ এজুৰ পিন্ধি ভাল পাব সকলো এজুৰ মানুহে পিন্ধি ভাল পাব এইটো 1450 টকা এজুৰ নেক্সট দেখা এজুৰ ৰানী কালৰত খুব ধুনীয়া ষ্টেপল কটনৰ জোৰা সব এটো একদম ঘন ঘনকে বুটা দি বনোৱা হৈছে বেষ্ট কালেকচন থ্যাংক ইউ এনেকে ঘন ঘনকে বুটা আছে এজুৰ ষ্টেপল কটন হয় দেখিছে আসলৰ ডিজাইনটো এনেকে আমাৰ ৰানী পিংকত আছে কপাৰ আৰু হোৱাইট আছে তনুশ্রী গগৈ থ্যাংক ইউ আৰু কাপোৰ জোৰত পুৰা ঘন বুটা कपड़ जोर पूरा एने के घन बुटा रानी पिंक कलर यह रानी पिंक कलर पियोर कटन बैदे नपाव दे कटन कले अपनी स्टेपल कटन एरी कटन नुनी कटन ए लब लगे और जी पियोर कटन आम बना सो कलेक्शन हेने के नाहे एटा दूटा के मैं देखा दूँ लाइव एन मेखला यजोर बहुत धुनिया एजोर स्टेपल कटन जोरा अलग हेविके बनवा 1600 टका एजोर ভাল লাগিলে স্ক্রিনশট লব রানী পিঙ্ক কালার সাইড পটি আর ব্লাউজ পিস এনেকে আছে কালার কম্বিনেশন জাস্ট ওয়াও থ্যাংক ইউ কাপুর লও বা নল লাইভ টু মিস করব মন না যায় দে মন্দিতা বাইদ বহুত বহুত ধন্যবাদ এটু প্রাইস আহিব অনলি 1600 স্টেপল কটন আর সাইড পটি ব্লাউজ পিস সব কি ধুনিয়া হয় সরু সরুকে মিনাও আছে কপারের উপর এটু স্টেপলত আছে নেক্সটটা দেখাও কিন্তু বলিনা ফোন করনা এটু এটা আছে স্টেপলত নে না আ আ কত জিনা পাই এটু আহিব নেভি ব্লু কালার ঘন ঘন কে বুটা এটু এনেকে ঘন বুটা গুড ইভিনিং বা আপনা কাপড় বহুত ধুনিয়া না সাই নোয়ারু অফিসার প্রাইস সাই সাই আছে উপায় নাই থ্যাংক ইউ অঞ্জনা নাথ থ্যাংক ইউ দে এখন থাকিব ইয়ার মেখেলা তো এটু খুব ধুনিয়া হয় এটু 1500 টাকা আহিব আরি কেটা যে কি ধুনিয়া হইছে কাপুজো নেভি ব্লু কালার 1500 অনলি সব ইয়ারে পারি কেটা কি ধুনিয়া হইছে বেস্ট কালেকশন থ্যাংক ইউ মিসিং জুড়া হবো বাইদা মিসিং জুড়াও হবো এনেকে আহিব সাইড পটি ব্লাউজ পিস এখন মেখেলা সাইডৰ পটি ব্লাউজ পিস দেখিছে বহুত ধুনিয়া মাত্র 1500 টাকা স্টেপল কটন এজো এটো এটা গ্রিনত বহুত ধুনিয়া এটো নতুন ডিজাইন আহিছে একেবারে ডিজাইনটো নতুন ইয়া আসলটো হেভি আছে ইয়াৰে ধুনিয়া লাগিছে কালারবোৰ থ্যাংক ইউ গাড়ি দিয়া বগাত কলা ৰঙৰ কাপোৰ বাইদ বগাত কলা হৈনে নহয় জানো এটো এটা আহিছে পিৰা ধুনিয়া কম্বিনেশনত গাটো তেনেকে বুটা আহিব এজুৰ গ্রিনত আছে স্টেপল কটন 1500 টকা 1500 1500 টকা मेखेला कपूर जो पाल बड़िया अर्डर दिया जो अलग सोकाले दी दे ठीक आसे हम मेम अपना धुनिया लाइफ तो ग्रुप शेयर कर दिल थैंक यू ठीक है मेखला दिया साइड पटी ब्लाउज पीस 1500 टका 1500 बहुत धुनिया लगे कपड़बूर यू कितना बड़ धुनिया दे एकदम धुनिया एजोर कलारे सलारे कपड़ जो बड़ धुनिया और डिजाइन तो एकदम यूनिक मात्र 1500 टका एजोर कपड़ बिराट धुनिया कपड़ साइड पटी ब्लाउज पीस बबिता कलिता थैंक यू बेस्ट कलेक्शन बेस्ट प्राइस नेक्स्ट आहिब एटु गुना दिया ऑलवेज ब्यूटीफुल एंड बेस्ट कलेक्शन थैंक यू एटु आहिब गुनार ऊपरते खूब धुनिया होय एनेके तुमार लगत शॉप
कलर से हजेबा ओ थैंक यू हकलु कपुर धुनिया थैंक यू हेमलटना नाइस कलेक्शन थैंक यू सो मच ग्रुप शेयर करि दिलु बहुत बहुत धन्यवाद बगा कपुर रंगा डांगर फुलो देखा बसो निर्मल ठीक आसे रबो बायदो एतु सके तो लेवेंडर टाइप कलर हो याते आसे अमर ओनली कपर वर्क देखिसे ने कपुर जो डिजाइन तो कि धुनिया हो गाटुत घन घन बुटा आसे मोर कपुर जुर पालू पालू मैं आशा कर बर्णाली बैदे बहुत धन्यवाद दिनार बे बहुत धन्यवाद एन यार मेखला तो यूर हेभिक बनवा तो अनेक मेखला यूरों धुनिया अक गुणाते आसे कपूर जो पंद्रह आशी टका सडर प्रति और ब्लाउज पीस देखिसे डांगरक ब्लाउजर पीस एट आसे और ये धुनिया मेखला पंद्रह आशी टका 1580 स्टेपल कटनर जोरा यूरों खूब धुनिया यारे और कलर देखा 1580 यू कलर खूब धुनिया है रानी पिंधु दिखा यू बिराट धुनिया कलर सेम डिजाइन 1580 ग्रीनर ऊपर आज कपार दिया ग्रीन एने के कपार दिया घन घन के बुटाओ आज कपूर जोर देखिसे यूरों बहुत धुनिया जान मरमी धन्यवाद गुड इवनिंग दे रिमलि अरूप महंत बहुत धन्यवाद मैं सम्पूर्ण तीनजोर ललो एजोर हेन्डमेड मिक्स पाट और दोजोर कटन कैसा पाट बड़ धुनिया आको लम थैंक यू बैदे एक मेखला यूरों विराट मरमलगा ग्रीनर ऊपर आज कपार दिए प्राइज यूरों पंद्रह आशी टका बटल ग्रीन बैदे यूरों बटल ग्रीन ना यू 1580 यू खूब धुनिया कलर 1580 ग्रे कलर यू सब ग्रेर कपार यूरों कम्बिनेशन तो भल और पिंधे भल कपुर कजोर ग्रुप शेयर कर दूसरी बहुत धन्यवाद यू स्टेपल कटन देखा दे एकदम प्रीमियम क्वालिटी स्टेपल कटन बहुत मिहि कपुर आपलिया गरम दिन तो यहाँ आराम पिंध पारने कपुर कलर कलर कपुर अति सुंदर थैंक यू नाइस थैंक यू सब यू एने के कटन कैसा पा तो देखा रोटे देखा इन मेखला बहुत धुनिया कपुर पंद्रह आशी टका यूर आज ग्रेर अक कपार दिया ग्रे विथ कपर भल लगिले स्क्रीनशॉट तो व्हाट्सएप करिबो ग्रे विथ कपर बहुत मरम लगा एजोर स्टेपल कटनर जोरा ग्रे लगत कपर साइड पटी ब्लाउज पीस रंगात आसे निकी रंगात मैं बेलेग एटा देखाउ रबो एजो साप रंगात एटु एटा नतुन बनुवा होइसे सिल्वर दिया होइसे और सी ग्रीन कलर यूज करा होइसे एटु रेडत एकदम धुनिया नतुन डिजाइन एजोर रेड फुलर ह्वाइट कपूर देखा रेड फुलर ह्वाइट ओके एने के बर्फी डिजाइन बुटा दिया एकदम नतुन डिजाइन एट तला एने के अपना आसल तो गाटो घन घन के बुटा बसा और टसर सिंगल मेखला ठीक है बार साइडर प्रतिकिता अकल सिल्वरते आसो सिल्वर और सी ग्रीन कलर कम्बिनेशन एन आबार मेखला तो यू अपने लब पार 1550 टका 1550 रुपीज भल लगिले स्क्रीनशॉट लब साइड पटी सॉरी यू ब्लाउज पीस तो मैं अपना 25 जोर लो कलेक्शन इज बेस्ट थैंक यू जुलिमा नाथ बहुत धन्यवाद दे मैम प्लीज शो हुच यू आर वेयरिंग देसन मैं इनका आना ये 1550 स्टेपल कटन और प्रीमियम क्वालिटी स्टेपल कटन गुटे तो खुली तुम्हार गोदरेज तो खुली तुम्हारा ला कपुर कजोर के आनी चाँ भल लगे थैंक यू बैदे 16 1550 परीक्षा से कल ब्लाउज पीस तो 1600 ब्लैक कपार गुणा न ब्लैक कपार गुणा डार्क कॉफी कपार डार्क कॉफी कपार 1600 यू कॉफी लगत सॉरी यू कपार ना सिल्वर है दी कॉफी लगत यू सिल्वर दिया हुसे यू आपनर 1600 स्टेपल कॉटन इनके बुटा आसे विजयनगर सबले गले गई लब पारे बैदे ताते आज कलेक्शन नतुन कलेक्शन बहुत सोमा से तक गई अपने लब पार एन चादर मेखला तो यूर आपे 1600 टका लब लगे यू आम कफिर सिल्वर करूटिफुल कलेक्शन कलरबूर बड़ धुनिया धुनिया है थैंक यू यू ब्लाउज पीस तो जोनाली बैदे थैंक यू दे रेडत गोल्ड कपार गुणा
গোল্ড টু নহব বাইদেউ সিলভারতে আছে কারণ রেডত বেলেগ ইউজ করা হওয়া নাই বর্তমান এইটু 1600 1600 টাকা কফি কালার টু ধুনিয়া লাগিছে থ্যাংক ইউ ভাগলপুরে দেখাবো নাকি সময় হয় যদি দেখাম দে কাপড় বহুত উলাই থাকা হয়েছে কি খবর নির্মালি এটিয়াহে আহিছো তোমাক সাবলে ইলা বাইদেউ মূর খবর ভাল দেই ধন্যবাদ লাইট পিঙ্ক দেখাবসুন লাইট পিঙ্ক কালার এটা দেখাও এটা এসি কটনত আছে এটু সিম্পল কিন্তু খুব ধুনিয়া কাপড় সব এটু এসি কটনত আছে এতে কাপড় অল্প থাই আছে কালারটু কোয়া কারণে মানে তারপর উলিয়াই উলিয়াই দিছো আসলতে এটু সব ময়ো তোমারপা বহুত কাপড় লো কালি তিনজোর পালো বহুত ধুনিয়া অরুন্ধতী বাইদেউ বহুত ধন্যবাদ ইমান আপনাদের লই থাকে সচাকেই ভাল লাগে মনটো আর ইমান বেশি এনকোয়ারিও না আপনাদের দেখিছে আর লৈছে ইমানখিনি যে বিশ্বাস করে সেটু মানে মোর কারণে সৌভাগ্যর কথা আপনাদের কাপড়জোর দেখিছে আর লৈছে একো নুবুধেও কেতিয়াও ডার্ক পিঙ্ক দেখাব বা ডার্ক পিঙ্ক কালার ঠিক আছে বারো 1450 এইটো আহিব আপোনাৰ এসি কটনত দেই পিঙ্ক আছে ডাৰ্ক পিঙ্কত পিঙ্কে বুই দিয়া হৈছে এইযোৰো খুব ধুনীয়া এসি কটন গৰমৰ কাৰণে সিম্পল ধুনীয়া কাপোৰ সাইডৰ প্ৰতিকিটা এনেকৈ আহিব আৰু এইখন মেখেলা এইটো আপোনালোকে ল'ব পাৰিব 1200 টকা এসি কটন একদম সিম্পল কিন্তু ধুনীয়া কালাৰ কালাৰটোৰ কাৰণে কাপোৰযোৰ ধুনীয়া লাগিছে এইটো ব্লাউজ পিচ 1200 সচাই কাপোৰবোৰ বহুত ধুনীয়া থেংক ইউ আপোনাৰ লাইফ সদায় লেটকে পাওঁ যে এলাৰ্ম দি থৈছোঁ চাৰে চাৰিটা বহুত থেংক ইউ বাইদেউ 1580 এইটো এইযোৰো বৰ ধুনীয়া দেই মাত্ৰ প্ৰাইজ আহিব এইযোৰৰো 1200 টকা এইটো ব্লাউজ ব্লাউজৰ পিচটো আহিব এইটোৰ আৰু কালাৰ আছিলে 1200 টকাৰ কিন্তু ক'ত সোমাই থাকিল জানো ৰঙাটো চিলভাৰটো দেখাওঁ ৰ'ব ৰঙাটো চিলভাৰটো এটা আহি ৰঙা আৰু চিলভাৰ এটা আহিছে নহয় এইটো ৰেডৰ রেডত সিলভার দিয়াটো আহিছে এইটো সম্পূর্ণ বুটিক বেস্ট থ্যাংক ইউ আপোনাৰ পিছফালে পিঙ্ক কালারের কাপড়জোর দেখাব মোর পিছফালের পিঙ্ক এইটো নেকি এইফালে এইটো ঠিক আছে রব এইটো এটা আছে দে 16 ৰ রেডত সিলভার দিয়া রেড উইথ সিলভার 1600 স্টেপল কটন 1600 স্টেপল কটন সম্পূর্ণ বুটিক বেস্ট থ্যাংক ইউ মনিকা ডেকা মনি গুড ইভিনিং বাইদেউ তো এনেকে চাদৰ পাৰিকিটা আহিব ৰেডৰ লগত সিলভাৰ আহিব আগতে আনিছোঁ বাৰু আকৌ ষ্টকত আহিছে এইকেইটা ভাল লাগে কাৰণে আকৌ আনিছোঁ আপোনালোকেও বিচাৰে এনেকুৱা যোৰাবিলাক অলপ মানে ষ্টেপল হয় কিন্তু আমি অকণমান পাৰ্টি ৱেৰ কৰিব পাৰোঁ কাপোৰবিলাক কাৰণ গুণা চুণা দিয়া থাকে আৰু পিন্ধিলে বিৰাট ভাল লাগে কাপোৰবোৰ তো ইউজ বেছি হয় এনেকুৱা কাপোৰবিলাকৰ এইটো ব্লাউজ পিচটো অনলি 1600 1600 টকা নেভি ব্লু দেখাব নেভি ব্লু কালাৰ The feet 1,450 rupees on HDFC Bank Smart Hub Vyapar. আপোনার কালেকশন মানুষ লগত রজিব নোয়ারি কাউস্টেন্ডিং থ্যাংক ইউ বাইদেউ এটা নেভি ব্লু কালার সব এটু আহিব আপোনার নেভি ব্লু কালারত কপার দিয়াটো নেভি ব্লুত কপাৰ দিয়া এইযোৰো ধুনীয়া এইমাত্ৰ যে দেখাইছিলোঁ 1580 এইটো এটা কালাৰ আছে ৰয়েল ব্লুত ষ্টেপল কটন কপাৰত ৰয়েল ব্লুত কপাৰত ন চোৱাচোন কপাৰত আহিছেনে ৰয়েল ব্লুত কপাৰত নাই নেকি এইটো না ৰয়েল ব্লুত কপাৰ এইটো হৈছে কপাৰ কৈছেনে বাইদেউ ৰয়েল ব্লুত এইটো অঁ দিয়া দিয়া এইখন মেখেলা আহিব এইটো নেভি ব্লু উইথ কপাৰ চাওক কি ধুনীয়া হয় 1580 ৰুপিজ 1580 টকা চাইপতি ব্লাউজ পিচ মোৰ পিন্ধা যোৰ দৰে দেখাই আছোঁ ৰ'ব হেভি ব্লাউজৰ ডিজাইনত বাইদেউ বনাবলৈ দিছোঁ দেই বনাবলৈ দিছোঁ হেভি মই মানে ডিজাইনেই বিচাৰি নাপাওঁ কেনেকুৱা দিম আৰু কাৰণ হেভি ব্লাউজ কৰাৰ লগে লগে খৰচটো বেছি হৈ যায় কাপোৰযোৰৰ ডিজাইনটো এনেকুৱা হ'ব লাগে যে আপোনালোকে বনালে ল'বই কাৰণ এটা দুটা পিচটো বনাব নোৱাৰোঁ ন ডিজাইন এটা কটাৰ লগে লগে বহুত ডিজাইন বহুত কাপোৰ বনাব লগা হয় কিন্তু মই হেভি ব্লাউজত মানে ডিজাইনেই বিচাৰি পোৱা নাছিলোঁ কিন্তু এতিয়া এটা মনলৈ আহিছে এইটো বনাবলৈ আজিহে কথা পাতিছোঁ হেভি ব্লাউজত গতিকে চেষ্টা কৰিম পূজাৰ আগতে সেইটো ৰেডি কৰি আপোনালোকক যাতে দিব পাৰোঁ যদি হৈ যায়তো পায়ে যাব এইটো খুব ধুনীয়া হয় এইযোৰো চাইড পটি ব্লাউজ পিচ এনেকৈ 1580 1580 ৰয়েল ব্লুত কপাৰ এইটো আহিব হীৰা ফুকন হেণ্ডি গুড ইভিনিং হোৱাইট কাপোৰ দেখাব ৰেড ফুলৰ আচ্ছা আচ্ছা বাইদেউ ঠিক আছে
সেইটো চেষ্টা কৰিম। শুভ সন্ধিয়া, এদিন বিজয়নগৰ দোকানলৈ যাম। আহিব বাইদেউ, নিশ্চয় আহিব। তাতো আপোনালোকে বিভিন্ন ধৰণৰ কালেকশ্যন ল'ব পাৰিব। চাওক, এইটো ৰয়েল ব্লুত আছে, কপাৰ আৰু হোৱাইট এৰি সূতা ইউজ কৰা হৈছে। এইযোৰো ধুনীয়া হয়, হেভি ৱৰ্ক, একদম প্ৰিমিয়াম কোৱালিটি ষ্টেপল কটন কাপোৰ। আপোনালোকে একদম ফিনফিনীয়া কাপোৰ পাব। যিমান দিনলৈকে নিপিন্ধ, কাপোৰ যেনেকুৱা আৰু সেনেকুৱাই হৈ থাকিব। খুব ধুনীয়া কোৱালিটিত এই ষ্টেপল যিখিনি আপোনালোকক দি আছোঁ, একদম ধুনীয়া ধুনীয়া কোৱালিটিত আপোনালোকে পাব। ডিজাইনটো কেতিয়াবা একে পাব পাৰে ক'ৰবাত, কিন্তু আমাৰ কাপোৰৰ গেৰেণ্টি আছে। আপোনাৰ দোকানখনৰ এড্ৰেছটো দিয়কচোন ডলি বাইদেউ। এখনটো আছে বাইদেউ গুৱাহাটী শান্তিপুৰ প্ৰফেচাৰ কলনী প্ৰাগজ্যোতিষ কলেজৰ ওচৰত, আৰু এখন আছে বিজয়নগৰ ওপৰহালি। ছেকেণ্ড ছেল্ফৰ হোৱাইট যোৰ দেখাব, পিংক মীনা কৰা। ছেকেণ্ড ছেল্ফৰ পিংক মীনা কৰা চোৱা মনা মোৰ এডোখৰ চলি পৰা নাই। পিংক মীনা কৰা আছে ছেকেণ্ড ছেল্ফৰ হোৱাইট যোৰ, এইটো এনেকৈ আহিব 1600 এইযোৰ, 1600 টকা। ব্লাউজ পিচটো হেভিকৈ আছে আৰু পাৰিকেইটা অকল কপাৰতে আছে। এইটো ৰয়েল ব্লু কালাৰ, খুব ধুনীয়া ব্ৰাইট কালাৰ। গুড ইভিনিং বা, কি খবৰ সুমি বৰ্মন? খবৰ ভাল দেই। পিচ কালাৰ দেখাব, পিচত ষ্টেপল কটৰ চাগে নাহিব বাইদেউ, পিচত মই বেলেগ কিবা দেখাই দিম। আৰু এটা খুব ধুনীয়া মুগা কালাৰত চাওকচোন এইযোৰ কি ধুনীয়া ষ্টেপল আহিছে। এইটো মুগা কালাৰত পাব, এনেকৈ হালধীয়া আৰু ৰঙাৰে বুটা বচা হৈছে, হালধীয়া আৰু ৰঙাৰে বুটা বচা হৈছে চাদৰখনত। এনেকৈ বুটা আছে, এইযোৰ চিম্পল হয়, সকলোৱে পিন্ধিব পাৰিব, আপোনালোকে গিফ্টো কৰিব পাৰিব। কিন্তু খুব ধুনীয়া কাপোৰ দেই, কাপোৰযোৰ সাংঘাতিক ধুনীয়া, মিহি ইউনি কটনৰ কাপোৰৰ নিচিনা লাগে। যেতিয়া আপোনালোকে লাৰিব, ছফ্ট কোৱালিটিৰ আহিব। এইখন থাকিব ইয়াৰে মেখেলাখন, এইযোৰ বহুত মৰম লগা হৈছে। এইটো কালাৰ প্ৰথম দিছোঁ মই, বগাত বনাই আছিলোঁ এইযোৰ। এইটো ব্লাউজ পিচ, এইটো আপোনালোকে 1500 টকাত পাব, 1500, কি ধুনীয়া কালাৰ। গুড ইভিনিং বা, আপোনাৰ পৰা লোৱা কাপোৰকেইযোৰ পিন্ধিবলৈ বৰ কমফৰ্টেবল। থেংক ইউ পৰি গগৈ বা, তোমাৰ কথাবোৰ বৰ ভাল লাগে। তোমাক লাইভত কোনোবাই কিবা ক'লেও ইমান মৰম লগাকৈ বুজাই দিয়া, তোমাৰ এই সৰলতাই তোমাক আৰু দুগুণ আগুৱাই যোৱাত সহায় কৰিব। লটছ অফ লাভ ফ্ৰম মি বা। থেংক ইউ ৰেখা দধৰা নহয়, থেংক ইউ ছ' মাছ, বহুত বহুত ধন্যবাদ দেই। এয়া চাইড, চৰি, এয়া মেখেলা আৰু ইয়াৰে ব্লাউজ, ইয়াৰে চাইড পুতিখিনি একেলগে আছে, য়েল্ল' 1500, 1500 টকা। ভায়লেটত অৰেঞ্জ, ইমান ধৰি দিলে দিগদাৰিয়ে হৈ যাব বাৰু। অকলটো এটা কালাৰ ভায়লেটত অৰেঞ্জ নাহিব দেই, ক'ৰবাত মিনা চিনা কৰা থাকিব পাৰে। মিচিং যোৰা দেখাব নেকি? আজি মিচিং নেদেখাওঁ দেই, ঠিক আছে, মই পিন্ধাটোৰ নিচিনা দেখাওঁ এনেকুৱা। কিন্তু এইটো যে কাপোৰযোৰ ৰেডি কৰি থ'বলৈ দুদিনমান হ'ল, দোকানতে থৈ দিছিলোঁ, কিন্তু মই পিন্ধিম কাৰণে কাকো দিয়া নাই। গতিকে একে একে ৰেডি নকৰা কাপোৰ বহুত কেইযোৰ ওলাই গ'ল। ইয়াৰে আপোনালোকে কালাৰহে চাব পাৰিব, কিন্তু ছেইম এইটো নাই, কাৰণ এইটো নিদিলোঁৱে মই, ৰাখি থ'লোঁ। এইটো চাওক বহুত ধুনীয়া হয়, এইটো মেৰুণ কালাৰ হয়, এইটো মেৰুণ ৰেড হয়। মই পিন্ধাটো কফি আছিলে, এইটো মেৰুণ ৰেড কালাৰ। ইয়াতে আপোনাৰ বুটা কৰা হৈছে এটা য়েল্ল' আৰু এইটো হৈছে বটল গ্ৰীণ, ব্লেক নহয়। কিন্তু আপোনাৰ দৰে কাপোৰবোৰো ধুনীয়া। লাভ ফ্ৰম তিনিচুকীয়া পৰিস্মিতা মৰাণ, থেংক ইউ। মল্লিকা শইকীয়া, গুড ইভিনিং নিৰ্মালী ডিয়াৰ, বৰ মৰম লাগিছে তোমাক, থেংক ইউ বাইদেউ। এতিয়াহে গম পালোঁ দেৰিয়ে হ'ল, একো নাই বাইদেউ, আছোঁ ৰ'ব, বহুত আছে আৰু কালেকশ্যন। লাইট স্কাই ব্লুত য়েল্ল' কালাৰ ফুল থকা কাপোৰ চাবাচোন বা, লাইট স্কাই ব্লুত য়েল্ল' কালাৰ চাবাচোন দে। এই এইটো য়েল্ল' আছে কিন্তু হেৰি নহয় ন, বগাও আছে। এইখন হেভি মেখেলা, তো এইটো একদম নতুনকৈ বনাই আনিছোঁ, ৰিলছত দেখাইছোঁ, যিকেইটা ৰিলছত ওপৰতে আছিলে, দেখাকৈ আছিলে, সেইকেইটা কিন্তু চেল হৈ গ'ল দেই। নুখোলাখিনি আছে, যিখিনি আমাৰ ওপৰতে আছিলে কালাৰ, সেইকেইটা কালাৰ চেল হৈ গৈছে। আৰু এইযোৰ আমাৰ এটা বেলেগ কালাৰ, মেৰুণ ৰেড কালাৰ হয়। এইটো ছাইডৰ প্ৰতিকেইটা য়েল্ল'ত আছে আৰু অকণকৈ বটল গ্ৰীণত মিনাও কৰি দিয়া হৈছে। ব্লাউজৰ হাতত এটা পাৰি আহিব। এইটো ব্লাউজ পিচটো বহুত ধুনীয়া, 1680 টকাকৈ দিয়া হৈছে। এইকেইযোৰ ধুনীয়া কোৱালিটি ষ্টেপল কটনৰ যোৰা, নতুন ডিজাইন পিন্ধিব পাৰে, মই যিটো পিন্ধিছোঁ, কিন্তু একদম কমফৰ্টেবল আৰু কাপোৰ দেখিবলৈও বৰ ধুনীয়া। এইটো এটা কালাৰ আছে দেখিছে, এইটো আপোনাৰ কি বুলি কওঁ, একদম গ্ৰীণো নহয় বাৰু, দুটা কালাৰ আহিব, ডুৱেল টোন হয়। এইটো ৰেডৰ ওপৰত গ্ৰীণ বুই দিয়া হৈছে, তো কালাৰটো খুব ধুনীয়া কালাৰ আহিছে। ইয়াতেও আমাৰ কম্বিনেশ্যন আছে য়েল্ল' আৰু ৰেড, মাহঁতক দিব পৰা লাইট কালাৰ, ঠিক আছে বাৰু। এনেকৈ আহিব মমনা, তাৰপৰা যোন ওলাই দিয়া না লাইট কালাৰ, এইখন আহিব চাদৰ, গুণা দিয়াও আছিলে নহয় লাইট কালাৰ। এইখন আহিব মেখেলা, চাওক এইযোৰো ধুনীয়া, 1680 টকা
1680 rupees साइट पटिकेटा एनेके আছে 1680 दीपिका कलिता गुड इवनिंग कॉटन केसा पाट आसे आसे कॉफी कलर आहिसे रबो केटामान पीस देखाई दिम साइट पटी एंड ब्लाउज पीस एजुरु धुनिया 1680 साडर खन सिंपल के करिसु मेखला हेवी 1680 rupees नेक्स्ट आहिबो येलो एतु अकमन गोल्डन टाइप ओर येलो टु होय मय शेयर करले टेग नाहे ने किबा आहेदु केतेबा केतेबा देखो शकुंतला मजुमदार भेरी ब्यूटीफुल थैंक यू सब एतु एटा कलर एतु बड धुनिया होय कलर टु येलो येलो कलर याते आसे अमर एटा रॉयल ब्लू एटा रानी पिंक येलो लगत रानी पिंक आरो येल ब्लू दुइटा किंतु खूब आहे साइड एनके घन घन के बुटा आसे एजुरु धुनिया होय आरो एखन थाकिबो यारे मेखेला 1680 टका 1680 ग्रे कलर अच्छा ठीक आसे बारो ग्रे कलर तो पाबो कपूर एखन आहिबो मेखेला खन साइड पटी आरो ब्लाउज पीस देखिसे एतु ब्लाउजर हातत आहिबो एकटा साडर पटी 1680 टका 1680 rupees वायलेट कलर बायदो साइडिंग रबो दे इयाते तो नाय बारो एगिजु एतु डिजाइन अन वायलेट नाय रानी पिंक अपना पासफाले सेल्फ टका डार्क ब्लू कपूर जो देखा बो। डार्क ब्लू अच्छा ठीक है कैसा पाट कटन है रानी पिंक कलर तो यू नेवी ब्लू और एक येलो नेवी ब्लू येलो ब्यूटीफुल कलेक्शन थैंक यू एनेके एजुरु गाट पूरा घन घन बुटा देखिसे नुनी कटन जो बुटा तो दिल्ली दूसरी बुटा सेम बुटा दूँ नुनी कटन निचिनको सीट बुटा भल लगे अलग पखिला पखिला लगे पखिलार निचिना तो इतना बुटा दूसरी मेखला तो रानी पिंक धुनिया 1680 1680 rupees स्टेपल कटन दे एबुर एकदम प्रीमियम क्वालिटी स्टेपल कटन खूब धुनिया क्वालिटी पा 1680 टका 1600 की ना और दिया हालधिया बेलेग और दिया तो जो गलगे और दिया 1680 1680 टका ब्लाउज पीस तो यू कपूरबूर बड़ धुनिया तुम दुकान कत आ मनीमा बैदे मोर एखन दुकान आज गुवाहाटी शांतिपुर प्रफेसर कलोनी और एखन आज विजयनगर ऊपरहाली रेडी कर दिम बैदे अपन इतना रेडी थोबा एकदम समय हुआ ना कपूर मानने अर्डार कपूरबूर आकार इे लाइर कपूर क्या रेडी लगिले आम 300 एक्सट्रा आनीश टका तो एक्सट्रा के दिए अपने रेडी कर लो पार कपूरजोर नेक्स्ट एटा कलर देखाऊं एटु कि एटु एनका देखालो नि केटा कलर एटु देखो एटु एटा कलर আছে ধুনিয়া লাগিছে তোমাক থ্যাংক ইউ মই পিনহা রংটো নাই বেদো এটু অলরেডি সেল হৈ গল এটু এটা কালার আছে অসম কালেকশন থ্যাংক ইউ এনেকে আহিবো সব এটু বৰ ধুনিয়া হয় गाटूत घन घन के बुटा आ कलर बिल्कुल गुटे धुनिया अपना जी कलर ना लोले हल और एक जायर मेखला यजोरों बड़ धुनिया लगे प्राइस आजोरों 1680 टका 1680 स्क्रीनशॉट तो लब पसंद भर पड़े साइड पटी ब्लाउज पीस 1680 वेरी नाइस कलेक्शन थैंक यू यू एक्टा खूब धुनिया ग्रीन ए ग्रीन तो भल लगे दें ग्रीन तो विराट धुनिया एबुर गुटे दुटा दुटा कलर मिलाई पेले करा हुई अकन अकन शाइन एटा आहे हेकाने कपूरबुर एटु रेडर ऊपर ग्रीन बुआ हेकाने कपूरजु बड़ धुनिया एटा लुक आहिसे रेड आरु येलोर यूज करा हुई ग्रीनर ऊपर सब एनेकुआ स्काई ब्लू बैदे एइ जे ब्लू तो देखालो हेतु हे हबो दे इयाके लाइट स्काई ब्लू नाहिबो आरु एइखन थाकिबो इयारे मेखेलाखन ना सी ग्रीन तो दियाओ एटु दिया एटु ग्रे तो सबो कुछ ग्रे कलर एइखन मेखेला एनेके मेखला ब्लाउज पीस साइड ब्लाउज पीस 1680 टका एजोर भल लगे ने सब कि धुनिया कलर तो ग्रे देखा ग्रे बेलेक बेलेक डिजाइन देखा देने साइड पटी और ब्लाउज पीस ब्लाउजर हाथ यू एट डांगर के आसे और एक चादर पटी तो एजोरो 1680 टका स्टेपल कटनर जोरा एटु एटा ग्रे कलर स्टेपल कटने होय सिल्वर और अकन मानकी रेड दिया होसे याते सब स्टेपल कटन एनेके आहिबो
এখন আসলটো এটো আসলৰ পৰশনটো ইয়াতে আমাৰ ৰেডত মিনা কৰা হৈছে হাই নিৰ্মালী লুকিং বিউটিফুল কেসাবাত কটন দেখা বছন ঠিক আছে বাইদেউ এনেকে গাটোটো এনেকে বুটা আহিব এটো গাটোত বুটা আহিব এনেকে আৰু এ আহিব সাইডৰ পটিকেইটা দেখিছে এইকেইটা পটি আহিব দুইটা লৈছেনে তাই হেৰিটো চাবৰ কাৰণে আৰু এখন মেখেলা এইটো 1600 টকাত ল'ব লাগিব এইটো একদম গুণা দি অলপ বেলেগ ধৰণে বনোৱা হৈছে বৰ ধুনীয়া কাপোৰ 1600 টকা চব গ্ৰে ইয়াতে আপোনাৰ চিলভাৰ আৰু এটা চিলভাৰ আছে এটা ৰেড আছে আৰু এয়া ব্লাউজ পিচ 1600 টকা আইজোন এইটো এটা কালাৰ আছে 1680 সি গ্ৰীন কালাৰ ইয়েলো আৰু হোৱাইট আছে এইজোন ইয়েলো আৰু হোৱাইট কালার কম্বিনেশন জাস্ট ওয়াও থ্যাংক ইউ সব এনেকে বুটা কেটা বসা থাকিব আর এইটু আসলটো আহিব ইয়েলো আর হোয়াইট আছে আর বিরাট ধুনিয়া কালার এইটু কালারটো খুব ধুনিয়া 1680 টাকা 1680 রুপিস নাইস কালেকশন থ্যাংক ইউ যশিন্তা গগৈ থ্যাংক ইউ দেই এইটু সাইডৰ প্ৰতি এটা ব্লাউজ পিছত যাব সৰু সৰুকে এনেকে ইয়েলো আর মিনা থাকিব আর এইখন মেখেলা 1680 টকা 1680 ঠিক আছে ইয়াৰে যেটো ইয়েলো কালাৰ দেখাইছিলোঁ সেইটো অলৰেডি পেমেণ্ট কৰি দিলে দেই সেইকাৰণে মই আৰু এটা ইয়েলো দেখাই দিওঁ ইয়াৰে মাত্ৰ ফুলৰ কম্বিনেশ্যনটো বেলেগ আহিব আগৰটো যিটো দেখালোঁ সেইটো লৈ ল'লে আৰু কোনোবা এগৰাকীয়ে বিচাৰিছে ইয়েলো তো এইটো এটা ইয়েলো আছে কালাৰটো একে আহিব ফুলৰ কম্বিনেশ্যন বেলেগ আহিব আপোনাৰ লাইফ কিবা কাৰণে মিছ কৰিব হলে বৰ দুখ লাগে মৰম লগা কালাৰ থ্যাংক ইউ ৰিয়েলি আউটষ্টেণ্ডিং থ্যাংক ইউ সব এটো আহিব ইয়েলো আৰু ইয়াতে আমাৰ আছে এটা নেভি ব্লু আৰু এটা ৰেড ঠিক আছে এইখন মেখেলা আগৰ যিটো দেখালো ইয়েলো সেইটো কিন্তু সেল হৈ গ'ল সেইটো আৰু বুক নকৰিব এইখন মেখেলা আহিব তো এটো আপোনালোকে ল'ব পাৰিব 1680 ৰুপিস 1680 ভাল লাগিলে স্ক্রিনশটটোলে হোৱাটছআপ কৰিব সাইড পটি ব্লাউজ পিস এয়া এইটো 1680 টকা আপোনাৰ পিছফালে সেলফ থকা ডাৰ্ক ব্লু কাপোৰযোৰ আচ্ছা দিয়াচোন হেজোৰ এইটোৱে হ'ব এইটো কৈছেনে বাইদেউ ডাৰ্ক ব্লু কালাৰ কেঁচাপাত কটনত আছে এইটো চাওক এইটো খুব ধুনীয়া কম্বিনেশ্যন হয় নেভি ব্লু কালাৰ ইয়াতে আপোনাৰ এটা স্কাই ব্লু আৰু এটা হোৱাইট কম্বিনেশ্যন কৰা হৈছে ঘন ঘনকৈ বুটা আছে পিয়'ৰ কেঁচাপাত কটনৰ যোৰা মেখেলাখন ডাঙৰকৈ দিছে ইয়াতে হেভি মেখেলা আহিব এনেকৈ মেখেলা হেভি আহিব এইখন আৰু ছাইডৰ প্ৰতি ব্লাউজ পিচ এয়া ব্লাউজত এই তিনিটা পাৰি এইকেইটা চাদৰৰ প্ৰতি এইযোৰ খুব ধুনীয়া হয় 3500 কেঁচাপাত কটন পিয়'ৰ কেঁচাপাত কটন 3500 টকা গেৰো ডিজাইনত ষ্টেপল কটন আছে আছে গেৰো ডিজাইনৰো ষ্টেপল কটন আছে এইটো 3500 টকা কেঁচাপাত কটনৰ যোৰা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব 3500 মেখেলা হেভি হয় আৰু এইখন থাকিব ইয়াৰে চাদৰখন নেক্সট এটা লাইট কালাৰত মই আৰু ষ্টেপল কটন দেখাওঁ চাওক এইটো এটা খুব ধুনীয়া লাইট শ্বেডত আছে ষ্টেপল কটনৰ যোৰা হয় এইটো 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 এটা খুব ধুনীয়া কালাৰ এইযোৰো ষ্টেপল কটন হয় দেখিছে লাইট চি গ্ৰীণত এইটো ঘিচা টাইপৰ সূতাটো কালাৰটো ঘিচা আৰু এইটো আপোনাৰ অলপ ডলি সূতাটো যেনেকুৱা সেনেকুৱা সূতাৰে কৰা হৈছে একদম উলেন সূতাটো নহয় আমাৰ যিটো ডলি সূতাৰ নিচিনা সূতা থাকে সেইটোৰে কৰা হৈছে একদম ফিনিচিং বিৰাট ধুনীয়া হৈছে এইবাৰ দুটামান যোৰা এইটো সূতাৰেও আমি বনাই আনিছোঁ কাৰণ কাপোৰবিলাকৰ চাইনটো অকণমান বেলেগ আহে যদিও কটন হয় কাপোৰযোৰ কিন্তু পিন্ধিলে অকণমান সূতাটোৰ কাৰণে চিল্কি এটা চাইন আহে আৰু খুব ধুনীয়া দেখি এইটো এইটো আপোনাৰ আহিব 1600 1600 টকা এইটো খুব ধুনীয়া কালাৰ ষ্টেপল কটন একদম ছুপাৰ ষ্টেপল হয় এইটো বহুত মিহি আপোনালোকে নুনি কটনৰ নিচিনা পাব মিহি কাপোৰ আৰু এইটো ব্লাউজ পিচটো মজা লাগিছে ধন্যবাদ
ধুনিয়া লাগিছে কাপোৰবো গুণা কফি কালৰ কিটা না তাৰ পিছত দেখাও হোৱাইটত হেৱালি ফুলৰ এজো দেখাও হোৱাইটৰ ওপৰত সাপ এটো হেৱালি ফুল কৰা হৈছে কালৰ কম্বিনেচন বহুত ধুনিয়া বহুত বহুত ধন্যবাদ এটো এটা সাকসন কি ধুনিয়া হয় এনেকে আহিব এটো হেৱালি ফুলৰ ডিজাইনত আছে পুৰা ঘন ঘনকে বুটৰ কিটা দিয়া হৈছে पारि कटा लगवार पास बिराट भल लगे कपड़ जो यू एकदम धुनिया कम्बिनेशन और खूब धुनिया बुटा यू शेवालि फुल एने के पारि कटा पार्पल आसे एक पारि आनेकवा लगे यूर कोरा के लगे ये ह्वाइट आसे और यह इे मेखला स्टेपल कटन 1500 आखिर मेखला 1500 टका और यू ब्लाउज पीस तो 1500 এনেকে দুটা লাইনত মেখেলাখন কৰি দিয়া হৈছে তো সকলোৱে যে ঘৰটো পিন্ধিব পাৰিব যি হকলে মেখেলা চাদৰ পিন্ধি থাকে 1500 1500 টকা ষ্টেপল কটনৰ জোৰা ধুনীয়া লাগিছে ধন্যবাদ গাড়ী দিয়া হেণ্ডমেড জোৰা আচ্ছা গাড়ী দিয়া জোৰাও 1600 rupees on HDFC bank smart hub vyapar বা কাপোৰবোৰ বহুত ধুনিয়া লাগিছে থ্যাংক ইউ এটো সাব কেসা পাট কটনৰ জোৰা 600 কপি কালৰ এটো কিন্তু লগাই আছো অলপ অলপ কি আহি আছে কি সি বাংক স্মার্ট হাব ব্যাপার এটো সাব এনে কি আহিব কেসা পাট কটন কফিত সিলভার আৰু গোল্ডেন দিয়া হৈছে কফিত সিলভার আৰু গোল্ডেন দিয়া হৈছে আৰু এটো আহি যাব ইয়ার আসলটো পুৰা গোল্ডেন গুণা ইয়াতে আমাৰ বুটাকিটা দুটা কালৰ মিলাই দিয়া হৈছে তাৰ পিছত এইখন আহিব ইয়াৰে হেভি কৈ বনুৱা মেখেলা এখন কোন মান হেভি আছে মেখেলাখন এটোটো আমাৰ আহি আছে বনাই আছো এখন মেখেলাখন তাৰ পিছত সাইডৰ পটি ব্লাউজ পিস একদম ধুনিয়া কাপোৰ এটো 3700 পিয়ৰ কেসা পাট কটন সব বহুত ধুনিয়া হৈছে ব্লাউজত তিনিটা পাৰি আহিব এইকিটা সাদৰ পটি এখন মেখেলাখন 3700 কেসা পাট কটনৰ জোৰা ভাল লাগিলে স্ক্ৰিনশ্বট লৈ WhatsApp কৰিব নেক্সট কফিৰ ওপৰত অকল সিলভাৰ দি বনোৱা হৈছে এজো কফি যদি অকল সিলভাৰ লাগে এটো লব পাৰিব ইয়াটো আমাৰ অকল সিলভাৰে ইউজ কৰা হৈছে এজো বহুত ধুনিয়া লাগিছে লুকু মনিছয়কিয়া থ্যাংক ইউ কাপোৰৰ কোৱালিটি ডিজাইন কালৰ কি কম সকলো আউটষ্টেণ্ডিং থ্যাংক ইউ তো সক এটো এনেকে আহিব এনেকে আসলটোৰ ডিজাইনটো অকল সিলভারে করা হয়েছে এটো আর এখন থাকিব ইয়ার মেখেলাখন 3700 এ আহিব এজুরু 3700 টাকা আপনার কাপড়বোর কি বাইদেউ এবোর একদম কটন হয় এখন মেখেলা সব 3700 টাকা 3700 এজুরু ধুনিয়া বহুত ধুনিয়া কাপড় সব যদি আপনাদের অকল সিলভারত পিনিব খুজে তেতিয়াহলে এজোৰ লব পাৰে একদম ধুনীয়া এটা ডিজাইনত বনোৱা হৈছে আৰু এইকিটা বুটা বৰ মৰম লগা কাপোৰ দেখিছে পিন্ধাৰ পিছত আৰু বটল গ্ৰীন এণ্ড হোৱাইট বটল গ্ৰীনত হোৱাইট বটল অকল বটল গ্ৰীনত লাগে নে বটল গ্ৰীনত হোৱাইট লাগে সাইড পটি ব্লাউজ পিচ এইকিটা এক্সট্ৰাকৈ আছে এতে বহুত ধুনীয়া হৈছে এইযোৰ 3700 ইমান ধুনীয়া কালেকশ্যন থেংক ইউ সন্দৰ হয়দো আজি কাপোৰজু পালো বা বহুত ধুনিয়া থ্যাংক ইউ ওয়েলকাম এটো এক্সট্রাতে আছে হ্যাঁ এটো দজন মারি আছে না এটো সাক এটো বহুতে বিচাৰিছিলে দেই আমাৰ যেটো লাইট প্যারট গ্রিনত গুণা দিয়াটো প্যারট গ্রিনত গোল্ডেন গুণা দিয়া এজো এজো কাপোৰ বহুতে বিচাৰিছিলে তো এটো জোৰাও এটা আহিছে প্যারট গ্রিনৰ লগত গোল্ডেন দীপশিখা বৈশ্য হসা কৈ বৰ ধুনিয়া কাপোৰ লব মন যায় থ্যাংক ইউ বাইদো আজি কাপোৰজো পালো বা বহুত ধুনীয়া থ্যাংক ইউ বৰ্ণালী নেও ওয়েলকাম আৰু প্যারট গ্রিনৰ লগত এটো কি আছিলে গোল্ডেন গুণা পুৰা গোল্ডেন কৰা হৈছে এটা কালাৰতে কৰা হৈছে কাপোৰজো প্যারট গ্রিন উইথ গোল্ডেন একদম বিয়াচিয়া খাবলে একদম ধুনীয়া আৰু এইখন আহি যাব ইয়াৰে মেখেলাখন এনেকে এইখন মেখেলাখন এখন মেখেলা 3700 এটো ধুনিয়া
হট পিঙ্কত সিলভাৰ গুণাৰ কেঁচা পাট কটন হট পিঙ্কত সিলভাৰ চাইডপটি আৰু ব্লাউজ পিচ চাওক এইটো চাইডপটি এইকেইটা ব্লাউজৰ হাতত হট পেৰট গ্ৰীণত অনলি গুণা ৱৰ্ড গল্ডেন গুণা এইটো এইটো একচুৱেলি এইযোৰ অৰ্ডাৰৰ আছিলে কাপোৰযোৰ কিন্তু কাপোৰযোৰ ওলাওঁতে দেৰি হৈ গ'ল বাইদেউজনীয়ে বেলেগ এযোৰ দিলোঁ গতিকে কাপোৰযোৰ তেখেতৰ ৰেডি টু ৱেৰ কৰি দিবলগীয়া আছিল কিন্তু কাপোৰযোৰৰ কিবা কালাৰটো যিটো আছিলে সেইটো মিলাওঁতে আমাৰ অলপ বনাওঁতে দেৰি হ'ল এইটো ৰেডটো তেওঁ দিয়া অৰ্ডাৰটোৰ লগত আমাৰ অলপ বেলেগ হৈ আছিলে মেৰুণটো হৈ আছিলে তো কাপোৰযোৰ ওলাওঁতে দেৰি হৈ গ'ল সেইবাবে সেইযোৰ কাপোৰ তেখেতক দিয়া নহ'ল বেলেগ এযোৰ দিলোঁ আৰু এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব এতিয়া ৰেডি টু ৱেৰ কৰা হৈছে পম্পমণি লগাই থৈছোঁ ইয়াতো কিন্তু য়েল্ল' সৰু সৰু মিনা আছে ৰেডৰ লগত আপোনাৰ খিচা সূতা আৰু এটা এৰি য়েল্ল' এৰি আৰু খিচা এইটো কেঁচা পাট কটন হয় ৰেডি টু ৱেৰ পাব এইযোৰ বহুত ধুনীয়া কিন্তু একদম টিকটিকে চকুত লগা ৰেডটো নহয় এইটো বিৰাট ধুনীয়া ৰেড এই ৰেডটো সকলোৱে পিন্ধিব পাৰে এইখন মেখেলাখন দেখিছে আঁঠুলৈকে মেখেলা আহি যাব এইটো কিন্তু ডিজাইনটোত কিন্তু মিনা আছে দেই সৰু সৰুকৈ মিনা আছে ইমানটোখিনি মেখেলা আহি যাব দেখিছে ইয়াতে আপোনাৰ সৰুকৈ মিনা আছে এইটো য়েল্ল' মিনা আৰু ইয়াতো মিনা আছে একদম সৰু সৰু মিহি মিহি য়েল্ল' কালাৰত মিনা আছে এইখন মেখেলা আহিব আৰু ব্লাউজ পিচটো আহি যাব এইটো এইটো আপোনাৰ ৰেডি 3800 টকা 3800 ৰেডি টু ৱেৰ পাব এক্সিলেণ্ট থেংক ইউ পিয়াজী কালাৰটো হওক পিয়াজী কালাৰটো এইটো কি হয় চোৱাচোন এইটো এইটো ওলোৱাচোন চিলভাৰ দিয়াটো দুয়োটা ওলাই দিয়া পিংকত পিয়াজী কালাৰটো নেকি এই নেকি দিয়া 3800 ৰেডি টু ৱেৰ এইযোৰ ল'ব পাৰে বৰ ধুনীয়া কাপোৰ পেৰট গ্ৰীণ কে পিপি পেৰট গ্ৰীণ 3700 মেম নেক্সট এইটো পিয়াজী কালাৰটো নহয় এইটো পিংকে হয় পিংকত চিলভাৰ দিয়া এইটো পিংকত চিলভাৰ দিয়াটো দেই চাওক কাইণ্ডলি জনাব নেকি মই দুটা এছেজ পঠাইছোঁ মোক আছে বুলি মেছেজ দিলে বাইদেউ এবাৰ নামটো লিখি দিয়কচোন আপোনাৰ তাই চায়েই আছে বাৰু মেছেজবিলাক এবাৰ নামটো লিখি দিয়ক চাওক এইটো পিংকত আহিব আমাৰ স্কাই ব্লু আৰু চিলভাৰ এনেকৈ আৰু গোটেই গাটোতে বুটা দিয়া হৈছে নাইচ কাপোৰ থেংক ইউ চাওক এইখন চাদৰ আৰু এইখন আহিব ইয়াৰে মেখেলা 3700 মেখেলাবিলাক হেভি দেই মেখেলাবিলাক হেভি একেই আমি বনাই আছোঁ মাত্ৰ কালাৰবিলাক মিলাই মিলাই দি আছোঁ এইখন মেখেলা চাইডপটি ব্লাউজ পিচ ব্লাউজত এই তিনিটা পাৰি আহিব এইখন চাদৰৰ প্ৰতি এনেকৈ মিনা থাকিব এইযোৰত 3700 3700 টকা ৰেডি টু ৱেৰ লাগিলে 4000 পৰিব এইযোৰ যিহেতু গুণাত আছে গুণাৰবোৰৰ দামটো অকণমান বেছি সূতাৰ ফুলতকৈ ভেৰি নাইচ কালেকশ্যন থেংক ইউ পিছফালে এযোৰ কফি আছে দেখাই দিয়ক এইটো কৈছে নেকি এইটো কফিত আছে গুণা দিয়া এইযোৰটো আনিছোঁ বাৰু আগতেও দেখাইছোঁ সেইটো আজি আহিছে এইটো 3700 এতিয়া ডাঙৰ ডাঙৰ বুটা আছে গাটোৰ বুটাকেইটা অলপ ডাঙৰ আহিব ইয়াৰে এনেকৈ 3700 টকা এইযোৰো এইটো এনেকৈ আহিব এইটো চেমিনাৰ কাপোৰযোৰ কফিয়ে আছিলে নেকি চেমিনা কোৱাচোন তোমাৰ যোৰ কফিত এৰি সূতা আছিলে নেকি এইটো ডিজাইনতে ঘূৰণ বাইদেউ এই তাতে কফিত এৰি সূতা দিয়া এযোৰ আছে চোৱাচোন তলত দিয়াচোন একপিচ এইখন মেখেলা ধুনীয়া লাগিছে কাপোৰবোৰ বহুত ধন্যবাদ প্ৰণামী বাইদেউ এইখন মেখেলা 3700 টকা 3700 ৰেডি লাগিলে 4000 আহিব এইটো ব্লাউজ পিচটো তিনিটা পাৰি আহিব ব্লাউজত এইকেইটা চাদৰৰ প্ৰতি মিনা থাকিব প্ৰতিকেইটাটো তো এইযোৰো খুব ধুনীয়া 3700 ৰেডি কৰি পঠাব লাগিলে 4000 আহিব হাই বা গুড ইভিনিং চেমিনাৰ কাপোৰযোৰ এইযোৰ আছিলে নেকি বাৰু এইটো চেম হয় খালি ইয়াতে আমি এৰি সূতা ইউজ কৰিছোঁ আগৰযোৰ গুণাৰ আছিলে কি খবৰ ক্ৰিষ্টিয়ানা বাপ ৰে ৰশ্মি ইমান দিনৰ মূৰত মোৰ খবৰ ভাল দিয়া এনেকৈ আহিব চাদৰখন চাওক এইটো খুব ধুনীয়া হয় একেই হয় আগৰটোৰ নিচিনা সেইযোৰ গুণা ইউজ কৰা হৈছে চেম ডিজাইনত এইটো সূতা কৰা হৈছে তো এইযোৰ 3000
500 টকা আহিব মেখেলা ইয়াৰে হেভি এখন ল ওপৰ লৈকে দিয়া হৈছে মেখেলাখন এটো ইয়েলো মিনা আছে 3500 এটো এৰি কিছা জুৰা আজি নহব এখন মেখেলা ইয়াৰে মেখেলাখন পুৰা হেভি আছে 3500 সাইড পটি ব্লাউজ পিস এটো ব্লাউজত তিনিটা পাৰি এগিটা সাদৰ পটি এজুৰু খুব ধুনিয়া হয় কেসা পাট কটনৰ জুৰা 3500 মেখেলা হেভি আছে ইয়াৰে এখন সাদৰ ব্লাউজটো দেখালো গুড ইভিনিং আপোনাৰ কাপোৰবোৰ বহুত ধুনিয়া গুটেবোৰ লব মন যায় থ্যাংক ইউ মই ৰেডৰ পেমেন্ট কৰিলোঁ চাই দিয়ক দীপা মণি ফুকন বাইদেউ নামটো লিখি দিয়ক পটককৈ তাই মেছেজটো চাই দিব তেতিয়া তুমি হা তুমি গৈ আছা বহুত ধুনীয়া কাপোৰযোৰ থ্যাংক ইউ গুড ইভিনিং বৰ্ণালী বৰা গুড ইভিনিং প্ৰণিমা বেজবৰুৱা নাইচ থ্যাংক ইউ নেক্সট ৰাণী পিংকত আৰু এটা দেখাওঁ ৰাণী পিংকত আৰু এটা দেখাওঁ দেই এইটো চাওক পেমেণ্ট অপশ্যন পোৱা নাই ক'ত পেমেণ্ট কৰিম কংকনা মেধি বাইদেউ মেছেজ এটা তাতে দিয়ক দেই তাই চাই আছে বহুত মেছেজ গৈ আছে যে সেইকাৰণে বোধহয় গোটেইখিনি মেছেজৰ ৰিপ্লাই একেলগে দিব পৰা নাই আপোনালোকক দিব পেমেণ্টৰ অপশ্যনো দিব এবাৰ নামটো আপুনি লিখি দিয়ক কংকনা মেধি বুলি লিখি দিয়ক শুনিছা কংকনা মেধি চাই ল'বা হা এইটো আছে ৰাণী পিংকত বা ডাৰ্ক কালাৰত দেখাব ডাৰ্ক কালাৰত কি বিচাৰিছে বাইদেউ গুড ইভিনিং ডাইটছ পাম নেকি পাব পাব ডাইটছো পাব হয় নেকি এইটো চাওক এনেকৈ আহিব আৰু ঘন ঘনকৈ বুটাও আছে এটা য়েল্ল' আৰু এটা কপাৰ গল্ডেন এইটো এইটো গল্ডেনত কৰা হৈছে এইবাৰ ৰাণী পিংকত গল্ডেন কৰা হৈছে আৰু এইখন আহিব ইয়াৰে মেখেলাখন এনেকৈ এইখন মেখেলা পিংকতে আমি দুটা বনাইছোঁ সেইটো চিলভাৰ আছিলে এইটো গল্ডেন আছে আপোনালোকৰ যিটো ভাল লাগে দুয়োটাৰে লুকটো কিন্তু একদম সুকীয়া আৰু মানে পাৰ্টি চাৰ্টিৰ কাৰণে খুব ধুনীয়া কম্বিনেশ্যন এইবোৰ গুণা দিয়া আৰু ইয়াতে আমাৰ চিলভাৰ পটি থাকিব ৰাণী পিংকটো ধুনীয়া লাগিছে থেংক ইউ ৰেড কালাৰ হোৱাইট ফুল থকা দেখাব ৰেডত হোৱাইট অ'কে চাইড পটিকেইটা এনেকৈ আছে এইটো ব্লাউজ পিচ বিৰাট সৰু সৰু আৰু খুব ধুনীয়া হৈছে এইযোৰ প্ৰাইচ আহিব 3700 এইযোৰৰো পিংকু পিংকিমণি হাজৰিকা বহুত ধুনীয়া লাগিছে বহুত বহুত ধন্যবাদ শ্বেয়াৰ কৰিলোঁ ফুল কুমাৰী দাস থেংক ইউ বাইদেউ আপুনি যি পিন্ধে তাকে ভাল লাগে মানুহজনী বৰ ধুনীয়া শুভলক্ষ্মী কৌশিক থেংক ইউ বাইদেউ এপল ৰেডটো হ'ব নেকি এপল ৰেডটো নাই বাইদেউ এতিয়া বৰ্তমান নুনি কেঁচাপাত কটনত এপল ৰেডটো বনোৱা নাই এয়া চাওক মিহি ডাইটছৰ যোৰা এইবোৰ ধুনীয়া ধুনীয়া ডিজাইনত পাব এইটো কালাৰটো খুব ধুনীয়া কালাৰ গ্ৰে কালাৰো নহয় স্কাই ব্লুও নহয় বৰ ধুনীয়া এটা কালাৰ আহিছে মিহি ডাইটছ এইযোৰ মিহি ডাইটছ বুটাকেইটা এনেকৈ আছে এতিয়া যিহেতু আপোনালোকে বিহু আহিছে গতিকে এনেকুৱা কাপোৰো ল'ব পাৰে দেখিবলৈ ডাইটছৰ নিচিনাই কিন্তু মিহি ডাইটছ গতিকে একদম ৰিজনেবল প্ৰাইচত আহি যায় এনেকুৱা যোৰাবোৰ এইখন থাকিব মেখেলাখন এনেকৈ এইখন মেখেলা আহিব আৰু চাইড পটি পিয়ৰ কি কৈছে পুনে টাপু কালেকশ্যন বহুত ধুনীয়া থেংক ইউ বাইদেউ ষ্টেপল কটন দেখাব দেখাইছোঁ বাইদেউ এইটো মিহি ডাইটছ ষ্টাৰ্ট কৰিছোঁ দেই এইটো দেখাই আছোঁ এইখন মেখেলা আহিব চাইডৰ পটিকেইটা দুটা কালাৰত আছে এনেকৈ এটা ৰেড এটা হোৱাইট এইটো আপোনালোকে 2800 টকাত ল'ব পাৰিব মিহি ডাইটছৰ যোৰা 2800 এইটো এটা খুব ধুনীয়া কালাৰত আছে তাত গ্ৰে কালাৰ কপাৰ আছে আৰু মেৰুন আছে এইযোৰো হৈছে মিহি ডাইটছৰ যোৰা এনেকৈ আহিব কাপোৰযোৰত এনেকৈ ঘন ঘনকৈ বুটা আছে মিহি ডাইটছ ডাঙৰ ডাঙৰ বুটা আছে সৰু বুটাও আছে মিহি ডাইটছ 2800 টকা টছ কটন দেখাইছোঁ বাইদেউ আৰম্ভণিতে টছ কটন দেখাইছোঁ এইবোৰ একদম
কাপোৰবোৰ মিহি হৈছে, নামে মিহি টচ আৰু মিহিটো হবই বাৰু। বাইদেউ বেবি পিংকত হৈ যাব কেঁচাপাত কটন, লাইট কালাৰ মানে অফ হোৱাইট কালাৰত পাব, লাইট স্কাই ব্লুত পাব 1580। এইখন মেখেলা বৰ্ণালী বৰকটকী, ৱাও থেংক ইউ। এইখন আহিব ইয়াৰে মেখেলাখন 2800 টকাই আহিব এইযোৰো। চাইডৰ প্ৰতিকেইটা এনেকৈ মেৰুণত আছে, এইকেইটা মেৰুণ খুব ধুনীয়া হয়, 2800। ভাল লাগিলে স্ক্ৰীনশ্বটটোলৈ হোৱাটছআপ কৰিব। এইযোৰো বিৰাট ধুনীয়া, 2800 টকা মিহি ডাইটছৰ যোৰা, সূতা সূতা সেইযোৰ 35ৰটো সূতাত আছে। এইটো এটা কালাৰ আছে, ওপৰত দিয়া নাম্বাৰত মেছেজ কৰিছোঁ, একো ৰিপ্লাই নিদিলে নিদিলে কিয় বাইদেউ? মেছেজটো তাই চাই আছে ন, মেছেজ চাইও আছে। আমাৰ 20% কাপোৰ অলৰেডি ছ'ল্ড আউটো হৈ গ'ল, গতিকে তাই মেছেজ চায়েই আছে। হয়তো বহুত মেছেজ আছে কাৰণে চিৰিয়েলি চাওঁতে সময় লাগিব দেই। এইখন এইটো এটা আহিব লাইট কালাৰ কেঁচাপাত কটন, চাব কটন কেঁচাপাত দেখাই উঠিলোঁ একচুৱেলি। এইটো এটা কালাৰ চাওক, ডাৰ্ক পাৰ্পলত চিলভাৰ গুণাৰ চেমি পাত, নহ'ব বাইদেউ, ডাৰ্ক পাৰ্পলত চিলভাৰ গুণাৰ এনেকৈ আহিব। এইটো এটা আছে, খুব ধুনীয়া হয় কাপোৰযোৰত, ডাঙৰ বুটা সৰু বুটা কৰা হৈছে, ডাঙৰ বুটা সৰু বুটা কৰা হৈছে। কোনে বনাব এতিয়া? নালাগে এতিয়া, মই পিছত দিম হ'লে। এইখন থাকিব মেখেলা, বৰ মৰম লগা কাপোৰ কেইযোৰ। পূজা, ৰিহু, তান্তি, থেংক ইউ। এইখন মেখেলা 2800, চি গ্ৰীণ কালাৰত আছে, এটা ৰেড এটা ব্লেক, খুব ধুনীয়া হয়, 2800 টকা। এইকেইটা ব্লাউজ চাইড প্ৰতি, এইযোৰো বৰ ধুনীয়া হৈছে, বহুত বেছি ধুনীয়া এইযোৰ, মিহি ডাইটছৰ যোৰা 2800 টকাত পাব। নেক্সট এটা, এইটো পিয়াজি টাইপৰ কালাৰ, আপুনি দেখুৱাই থকা কাপোৰযোৰ বাইদেউ সেনেকৈ মই ক'ব নোৱাৰিম দেই। যদি আমাৰ অনলাইনত বুক হৈ যায়, আমাৰ দুয়োখন দোকানৰ পৰাই কাপোৰবোৰ অনলাইনত গুচি যাব, আমি তাতে থাকিলেও আমি পঠাই দিওঁ অনলাইনত, গতিকে নাথাকিবও পাৰে কিবা কাৰণত। ময়ূৰী দাস, প্ৰাইচ কিমান? এইবোৰ গোটেই 2800 টকাৰে দেখাই আছোঁ, মিহি ডাইটছখিনি 2800 টকা। এইটো এটা কালাৰ আহিব, এইটো অকণ পিয়াজি কালাৰ হয়, ইয়াতে এটা বুটা আছে ব্লেক, এটা আছে কপাৰ, আৰু ইয়াৰে আচলটো এনেকৈ আহিব 2800 মিহি ডাইটছৰ যোৰা, 2800 টকা মিহি ডাইটছ। এইখন মেখেলা আহিব, ভাল লাগিছে কাপোৰবোৰ, থেংক ইউ কল্পনা দাস, ৱাও থেংক ইউ। 2800 টকা মিহি ডাইটছৰ যোৰা, এইটো এনেকৈ আহিব চাইড প্ৰতি ব্লাউজ পিচ, চাওক খুব ধুনীয়া চাইডৰ প্ৰতিকেইটা, এইটো ব্লাউজ পিচ, বিহুত গিফ্ট দিব পৰাকৈ। বাইদেউ কিমানৰ ভিতৰত লাগে কওক, দেখাব পাৰিলেতো ভালেই আছিল। হেৰি অনলাইন ল'ব লাগিব নেকি? মোৰ ঘৰ বৰপেটাত, ল'ব পাৰিব অনলাইন, ল'ব পাৰিব। বৰ ধুনীয়া লাগিছে কাপোৰ কেইযোৰ, থেংক ইউ অঞ্জু বাইদেউ, ধুনীয়া লাগিছে কাপোৰবোৰ, প্ৰস্তুতি শইকীয়া, থেংক ইউ ছ' মাছ। ইয়াৰ দুটা আৰু দুটা আছে, মোৰ কওঁতেই ভুল হৈছে, পিচ কালাৰ, পিচ কালাৰত কিহত চাব বাইদেউ, ষ্টেপলতটো একদম একজেক্ট পিচ কালাৰত নাপাব, পিচ কালাৰত চাব লাগিলে শ্লেপটোত চাব লাগিব ন, দুযোৰমান কমৰো দেখাই দিওঁ। কফি কালাৰ আছে নেকি? কফি কালাৰত কি বিচাৰিছে বাইদেউ? এৰী কটন, এৰী কটনৰ দুটামান দেখাইছোঁ দেই, শ্বেয়াৰ কৰিলোঁ বা থেংক ইউ। গাড়ী দিয়া ৰঙীন কেঁচাপাত, সেনেকুৱা নহ'ব বাইদেউ, গাড়ী দিয়া ৰঙীন কেঁচাপাতত গম্পি তাই আনি মানে
रॉयल ब्लू कलर ना हिबो तो उसको तो ना रॉयल ब्लू ना हिबो कल्पना दास थैंक यू अच्छा हैंडमेड और कपूर के बाबा को खोले डिजिटल मां देखा दी हेंडमेडर दूटाम मिक्सपात देखा दूँ तार तारिखे बहुत धुनिया लगे तुम ग्रीन कलर देखाबसन ठीक है बैद ये सब यह रेडत अक रेडते यूर बड़ धुनिया है हेंडमेडर कपड़ एजो यू हेंडमेड मिक्सपात है अक रेडते करके अपना गाटूत सिल्भार दिया रेडर ऊपर आज सिल्भार और आँचल तो अकान कपार आसने यू कपार आसडर प्रतिकीटा एनका अक कपार मीना थको यू खूब धुनिया है कपड़ो यार ब्लाउज पीस तो हेविके हेवी कोई थका ब्लाउज पीस और ये यार मेखला यूर आपन चौबीस टकत लो पड़े अलग हेवी वर्क थका हेंडमेडर मिक्स पाटर जोरा ठीक है यहन मेखला 2400 चौबीस टका यू चौबीस टका हेंडमेड मिक्स पाटर जोरा भल लगिले स्क्रीनशॉट तो लब यू रेडत आ कॉफी कलर व्हाइट डिजाइन कर देखा सुंदर मैं कॉफी कलर व्हाइट किहत विचार से अपनी कॉफी और व्हाइट तो नेक्स्ट ये सब खूब धुनिया जोरा अकन हेवी वर्क आसो लेमन येलो कलर यू लेमन येलो यारे चादर डिजाइन तो एने मजत बस्तु आसने मजत यू लेमन येलो है कलर तो खूब धुनिया इनके मजद केरोस टाइप और यू आसल तो यू एकदम हेवी वर्क करा हेंडमेड मिक्स पाट और गुटे तो गुणाए है यू जो ग्रीन टू गुणा सिल्वर गुणा गति के गुणा वर्क करे गति कलर तो खूब धुनिया कलर एट इे मेखला मैं देखा दूँ यू एकदम अनकमन एजो लेमन येलो कलर हेंडमेड मिक्स पाट ये मेखला ठीक है चौबीस टकए ब्लाउज पीस तो यू कलर आसने अलग ग्रीन टाइप ब्लाउज पीस यू 2400 चौबीस टका मिक्स पाटर जोरा यूरों विरा धुनिया है कपड़ जो मेखला लेमन येलो कलर वेरी नाइस थैंक यू हाइबा की खबर आशा गुप्ता मोर खबर भल दे अपना पिछफाल ह्वाइट पिंक मीना कर बैदे मार्क कर दा इतने एकदम धरव नो मैं कंजूर कैसे नेक्स्ट भगलपुरी सिल्क देखा ना बैद साढ़े छा बजिले आसलते डेर घंटा हूँ साढ़े छा बजिल न यू एट सब कि धुनिया है इनके ब्लेक आसो पार्पल आनी एबारे तो ब्लेक आसे येलो और सिल्वर तो धुनिया एक तो ब्लेक आसे सिल्वर वर्क करा एजोर खूब धुनिया हेंडमेडर कपड़ है ये वेरी नाइस दी रुमा थैंक यू हाय सिस्टर क्या त्रिपुरा में सीओडी हो सकती है त्रिपुरा में सीओडी नहीं होगा मैम आप ऑनलाइन ले सकते हैं एक तो ब्लाउज पीस तो एकदम नाइस और ये तो डिजाइनर पीस बहुत धुनिया है कपड़जोर और ये यारे मेखला यूरों अपना चौबीस टका हेंडमेड मिक्स पाटर जोरा 2400 भल लगिले स्क्रीनशॉट तो व्हाट्सएप कर यू ब्लेक आस चौबीस टका 28 मिहित स्क्रीन 28 नेक्स्ट कलर देखा दियासन सेल्फ पारी तो खूब धुनिया कलर सुपर डुपर कलेक्शन थैंक यू देखिसे तो घन घन के आसे कलर बड़ धुनिया एनेके आहिबो टंगला तो सीओडी नापाबो ऑनलाइन लब लगे एया साइड पटी पटीकटा अपना एनेके रेडत आसे लगते अलग अलग कपार आसे
रानी पिंकट रानी पिंकट बैदेव एटु एकदम रानी पिंक नाय पिंक আছে বৰু रिसीव्ड এটো কি ধুনিয়া হৈছে সাইড পটি এনেকে আহিব এটো ব্লাউজ পিস এনেকে ব্লাউজ পিস এখন থাকিব ইয়াৰ মেখেলা এজুৰু আহিব দীপালি কোৱাৰ হাই বা হেলো এখন মেখেলা 2300 এজু 2300 টকা এজু 2300 টকাত লব পাৰিব হ্যান্ডমেডৰ মিক্স পাটৰ জোৰা কালৰ এটো কি কালৰ বুলি কও পিচ কালৰ হয় এটো এটা কপৰ আছে এটা ৰেড আছে ধুনিয়া লাগিছে তোমাক থ্যাংক ইউ বাইদ 2400 সরি 2300 দে এজু এজু 2300 টকা আহিব কোড দিলা পম্পি কাপোজু वाइन कलर पाम ने एजु बैद ह्वाट्सप कर ह्वाट्सप कर बुकिंग चलि मिहि मिहि पारि अपनी पारि नलगाबो पारे कलर तो बिराट धुनिया कलर देखिसे एक्जेक्ट कलर यू बहुत धुनिया कपड़ बहुत धन्यवाद दुलियाजान बैद केश ऑन डेलीवरी नपा अनलाइन लब लगे दे सो ब्यूटीफुल बबिता बैद थैंक यू हेलो बा गुड इवनिंग डेका प्रेरणा गुड इवनिंग सब यू बहुत बेसि धुनिया है और यार आसल डिजाइन तो बड़ धुनिया पारि तो मिहि पारि दी से तो अपने लगो लो पे भले ही लगे पारिका लगाले 2300 टका ब्लाउज पीस तो इनके टाइम लाइन ग्रुप शेयर कर दीपाली बैद बहुत धन्यवाद दें और ये इे मेखला हिरण बैद ये उठा दिवा ना मैं ये मेखला 2300 टका कलर बड़ धुनिया 2300 टका कपड़ा इमान खिचिर मिचिर हो आसे माने मैं भल्के देखा पा ना मेसेज देखा धुनिया कलर धुनिया लगे कपड़ थैंक यू ग्रे और एक गोल्डेन कलर ग्रेर लगत गोल्डेन कलर ठीक है ये गोल्डेन आमार कि गसबूटा आस कपार सिल्वर मीनादी इमान धुनिया लगे कपड़बूर थैंक यू तो यू आसल गल आसल तो गसबूटा आसे और चादर गोटे एने के डांगर डांगरको गसबूटा कर एकदम आनकमन है कपड़ो एने के चादर आसल साइड पटीकटा अक कपार डांगरक आस खूब धुनिया साइड पटी और यारे ब्लाउज पीस तो आम ग्रे ब्लाउज पीस हाथ पूरा ये आम हाथ कम सब खूब धुनिया है और यारे मेखला सेम चादर निचिना आब गोल्डेन और ग्रे तो मिक्स कर एकदम धुनिया आहल बहल कपड़ एजोर 2200 टकत पा मात्र 2200 टका धुनिया एजोर हेन्डमेड कपड़ कम्बिनेशन तो बहुत आनकमन अपना पिंधिले गम पा एकदम आनकमन नाइस कलेक्शन थैंक यू दीपांजलि बैद यू स्क्रीनशॉट तो लै लब पसंद भर पड़े 2200 टका ये पोर्शन तो खूब धुनिया कपड़ जोर 2200 टका गिहित टांगी दिए पटक टानी दिया रकेट निदिबा मात्र और एक क्या दे बटल ग्रीन एट दिया पिकक कलर बैद आज कलर विचार दुपरा अवस्थाते ना एने एकदम खिचिर मिचिर हो ह्वाट्सएप मेसेज दिशो ठीक है सब रो दाई कम्पिये चाहिए आज यू पिंक सूतार फुल खूब धुनिया जोरा डिजाइन तो सब यू पिंक आसिको करा पिंक कलर आज रयल ब्लू और डार्क पिंकेरे बुटा चादर पारिका खूब धुनिया पारि एने के देखिसे डिजाइन तो सब देखा दूँ
এনেকে আহিব সাদরখন আসলৰ ডিজাইনটো আমাৰ এটো এনেকে আহিব আৰু এই গিতা পাৰি পাৰি গিতা কিন্তু বৰ ধুনিয়া বেছি ফুল থাকিলে পাৰিটো কৰু হলে ভাল লাগে তে পাৰিটো কৰু কি আছে এটো আছে আমাৰ ব্লাউজ পিসটো এটো ব্লাউজৰ হাতত পাৰি আৰু এনেকে তিনটা আৰু বস্তুটো ডাঙৰ পাৰি এটা আৰু সৰু পাৰি তিনিটা এনেকে আছে আৰু এইখন মেখেলা এইযোৰ 24 টকা এইযোৰ অকণ হেভিকে বনোৱা হৈছে তো এইযোৰ 24 টকাত ল'ব পাৰে বহুত দিনৰ মূৰত আজি লাইভ চাইছোঁ বা হিমাদ্ৰী শৰ্মা থেংক ইউ বৰ ধুনীয়া কাপোৰবোৰ নন্দিতা দত্ত থেংক ইউ লেমন য়েল্ল' কাপোৰযোৰ বুক কৰিলোঁ দীপ্তি ঠাকুৰীয়া তিতাবৰ যোৰহাটৰ পৰা বাইদেউ আপুনি হোৱাটছআপ যোগে কৰিব দেই বাইদেউ কাৰণ আমাৰ বুকিংখিনি বেলেগেহে কৰি আছে ন মই এনেকৈ গম নাপাম তাত যদি আপোনাক কনফাৰ্মেশ্যন দিয়ে তেতিয়াহ'লে আপোনাৰ বুক হৈ যাব এইটো 2400 এইযোৰ 2400 টকা আহিব এইযোৰ ধুনীয়া এযোৰ পিয়'ৰ হেণ্ডমেড মিক্সেট হাই বা ভালনে আপোনাৰ গ্ৰে এণ্ড অৰেঞ্জযোৰৰ নিচিনা বেলেগ কালাৰ সেইটো কম্বিনেশ্যনত নাই দেই সেইটোৱে এটা দুটা তেনেকৈ বনোৱা হয় সেইটো কম্বিনেশ্যনত বেলেগ নাহিব এইখন মেখেলা অৰুণা আবা গুড ইভিনিং এইটো বটল গ্ৰীণত আছে চব কি ধুনীয়া হয় বটল গ্ৰীণৰ লগত চিলভাৰ আৰু কপাৰ কৰা হৈছে বহুত ধুনীয়া হয় বটল গ্ৰীণৰ লগত চিলভাৰ আৰু কপাৰ কৰা হৈছে পাৰিও দিয়া আছে এইযোৰ আপোনালোকে ইচ্ছা কৰিলে পাৰিও লগাব পাৰিব নাজানো কি কি তাতে আছে থাক দিয়া তাই অলপ পঢ়ি লওক এইটো এনেকৈ আপোনাৰ চাদৰখনৰ আচল মানে চাইডে চাইডে ফুলবিলাক আছে এটা চিলভাৰ এটা কপাৰ আছে এনেকৈ মিলাই পেলাই এইটো আচলটো এইটো আচলটো আছে আৰু এইকেইটা চাইড পটি পটিকেইটা লগাবও পাৰে লগালেও ভাল লাগিব আৰু মেখেলাখন দেখাই দিওঁ এইখন আহিব মেখেলাখন তো এইযোৰো বহুত ধুনীয়া এইযোৰৰো প্ৰাইচ আহিব আপোনাৰ 2300 টকা মেখেলাখন এইযোৰ 2300 টকা আহিব ভাল লাগিলে স্ক্ৰীনশ্বট তুলি হোৱাটছআপ কৰিব 2300 হেণ্ডমেড মিক্স পাটৰ যোৰাই ইয়াৰে ব্লাউজ পিচটো এইটো এইটো ব্লাউজ পিচ 2300 হেভি মিক্স পাট নাপাব কইনাই পিন্ধিব পৰা ধৰে নাপাব আৰু দুজনমান নিদিয়া আজি ফাৰ্ষ্ট লাইভ চাইছোঁ আপোনাৰ বাইদেউ থেংক ইউ এইটো এটা স্কাই ব্লু কালাৰত আছে দেই 2200ৰ হয় এইটো এইযোৰ দেখাই দিওঁ 2200 টকাৰ ধুনীয়া হেণ্ডমেডৰ গল্ডেন এইটো চাওক এইটো এটা ধুনীয়া হয় বৰ এনেকৈ আহিব এনেকৈ আপোনাৰ চাদৰখনত ডাঙৰ বুটা সৰু বুটা মিক্স আছে এইটো 2200 টকা আহিব হেণ্ডমেডৰ যোৰা অনিল গগৈ হাই বাই হেল্ল' মুগা কালাৰ মোক বনাই একেলগে খানা মুগাও আছে নেকি এইটো এনেকৈ আহিব এইটো আচলটো আহিব তাৰপিছত ব্লাউজ পিচটো গোটেই গোটা থকা এইটো দেই এনেকৈ আহিব ব্লাউজ পিচটো গোটা আহিব এইটো 2200 টকা পেৰত দি নাই আৰু এইখন মেখেলা আহিব জাষ্ট আহিলোঁ দেই থেংক ইউ বাইদেউ বা ৰয়েল ব্লুত হোৱাইট গোটা থকা ষ্টেপল বা মাষ্টাৰাইজ ৰয়েল ব্লুত হোৱাইট চাব লাগিব দেই বাইদেউ এইটো 2200 টকা আহিব এইখন মেখেলাখন দেই হেভিকৈ পুৰা মেখেলা আছে এইটো স্কাই ব্লু কালাৰ মুগা এইটো মুগা হ'বনে এইটো 2200 মই পিন্ধাযোৰ 1680 টকা মই পাৰিকেইটা দেখুৱা নাই ন ইয়াৰে এইকেইটা পাৰি আহিব এইকেইটা পাৰি গামোচা ডিজাইন নহ'ব এইটো এটা লাষ্ট মুগা কালাৰ দেখাওঁ তাৰপিছত আৰু হৈ গ'ল অকণমান শ্লেপ কটন ধুনীয়া শ্লেপ কটন তুমি উঠাই দিছা দুযোৰমান শ্লেপ কটন দেখাই দিওঁ এইটো এটা আহিব আপোনাৰ মুগা কালাৰত ৰেড আৰু কপাৰ কৰা হৈছে একদম হেভি ৱৰ্কত আছে ৰেড আৰু কপাৰ আছে এনেকুৱাকৈ এইযোৰ খুব ধুনীয়া কাপোৰ ৱাও কালেকশ্যন থেংক ইউ আজি বহুত দিনৰ পিছত কাপোৰ এযোৰ বুক হ'ল বা ভেৰি হেপী থেংক ইউ এনেকৈ আহিব চাওক এইযোৰো বিৰাট ধুনীয়া আচলটো আমাৰ এনেকৈ হেভিকৈ আছে এইটো আচল আহিব ইয়াতে এটা ৰেড আছে আৰু এটা কপাৰ আছে এইটো মুগা টাইপে আৰু কালাৰটো সেইটো ব্লাউজ পিচ
এটো ব্লাউজ পিস তে ব্লাউজটো এনেকে হাতো দেখিনি কাম আহিব আর এখন মেখেলা হৈ গল আর দে ভৰি বিখাইছে দুঘণ্টাই হব এখন মেখেলা দেখালে গমেই নাপাও কিমান সময় পার হৈ যায় এখিনি সময় কেনেকে পার হৈ যায় গমেই না পায় এখন মেখেলা এটো আহিব 2200 22 টাকা কেসা পাট নহয় বেদ এটো হ্যান্ডমেড মিক্সড হয় এটো ঠিক আছে দুজুমান ফ্ল্যাট কটন দেখাই দিও এটো ফলিম হৈ যায় কিন্তু আজি গুটে একেলগে উলিয়াব নোৱাইলো মনাই দুজুমান উলাই দিছে স্ল্যাব কটন সেইকেইটাকে দেখাই দিও যেহেতু কম প্রাইজত বিচাৰি আছিলে এটো সব এবোৰ গুটে 900 কে পাবো আপোনালোকে এটো এটা ডিজাইন ডিজাইনবোৰ কিন্তু তাই গুটেবোৰ ডিজাইন একেলগে দিব নোৱাইলে তো যত জিটো পাইছে হেতুকে হাতত লৈ আছে এটো আহিব আপোনাৰ খুব ধুনিয়া কালার স্ল্যাব কটনৰ জোড়া সেলফ পাৰি এটো আসলটো আহিব তাৰপিছত এইখন থাকিব ইয়াৰে মেখেলা এনেকে এটো 900 900 টকা স্ল্যাব কটন 900 এটো এটা খুব ধুনিয়া কালার এটো এটা কালার আছে 900 এটো 900 এটো এটা কালার আছে 900 টাকা স্ল্যাব কটন 900 টাকা নাইস কালেকশন আপোনাৰ লাইফ আহিলে সকলো কাম এৰি বহি যাও বন্দনা বাইদ থ্যাংক ইউ এটো এটা ধুনিয়া কালার আছে 900 টাকা এবোৰ একদম 1000 আছিল কিন্তু আজি 900 কিনিছো সেলফ পাৰিবোৰ 1000 আছিল আজি 900 কে পাবো এখন মেখেলা এটো ব্লাউজ পিসটো 900 স্ল্যাব কটনৰ জোড়া ग्रे कलर येलो ब्लैक और रेड वर्क करा 900 मुगा जोर जोरा पाम निकी मुगा जोरा बैठे प्योर मुगार जोरा नापाव एखन चादर এখন চাদৰ বহুত ধুনীয়া লাগিছে কাপোৰ থ্যাংক ইউ এইখন থাকিব ইয়াৰ মেখেলা 900 এগেইন শেয়ার ডান থ্যাংক ইউ এখন মেখেলা 900 টকা এক এজোৰ 900 টকা আহিব গ্ৰে কালৰ এটো আৰু এটো ব্লাউজ পিসটো 900 কাপোৰবোৰ বহুত ধুনীয়া লাগিছে থ্যাংক ইউ ফোন এইটা কোনটো যেন পেমেন্ট চেছো আমা 1 সেকেন্ড 1 দি দিবা হ্যাঁ ब्लू कलर नेवी ब्लू स्काय ब्लू नेवी ब्लू 900 नमिता बरा थैंक यू एनेके आहिबो एजुरु 900 टका स्काय ब्लू नेवी ब्लू कलर 22 এইখন মেখেলা আহিব সব এজোৰ ধুনীয়া 900তে আহিব এটো আৰু কালার আছে কিন্তু দেখাবলৈ হ'ব 24 এটো ব্লাউজ পিস মই পিনহাজু সেম না পাবো দে 900 আহিব এটো এটো আহিব গোল্ডেন কালারত রেড দিয়া 900 এটো এনেকুৱা হোৱাইটত পাই যাব ৰব এটা দেখাই দিম এটো 900 বহুতে 900 টকা স্ল্যাব কটন বহুতে ধুই থাকক পিন থাকক মেটেরিয়াল 22 এখন আহিব মেখেলা জিন্নাত আহমেদ বৰ ধুনীয়া জোৰাব থ্যাংক ইউ এটো 900 টকা স্ল্যাব কটন অনলি 900 এটো ব্লাউজ পিসটো এখিনি এখিনি ব্লাউজৰ হাতত আহিব 900ত লব পাৰিব এটো এটা হোৱাইট আছে এটো হোয়াইটত আছে ব্লু কালার স্কাই ব্লু গুটা আছে বুক কনফার্ম মোর হ্যাপি হ্যাপি থ্যাংক ইউ বনিতা ডেকা হাই বা হ্যালো হাউ টু অর্ডার মেম অর্ডার করবলে উপর নাম্বার এটা দিয়া আছে তাত আপনাদের হোয়াটসঅ্যাপত হোয়াটসঅ্যাপ যোগে স্ক্রিনশট পঠিয়ে কাপড় বুক করব পারিব মেখেলা ব্লাউজ পিস ঠিক আছে এটো এটো এক্সট্রাকে স্টিচ করা হয়েছে দেই এখানে এনকা লাইছে 900 এটো 900 টাকা এজুরু গুটে 900 টাকা দিব আ কোন নেক্সট আহিব এটো এটা খুব ধুনিয়া হয় সব এজুরু
এনেকে আহিব টস কটন দেখাবছোন বেৰে টস কটন দেখাইছো এটো এনেকে আহিব এনেকে আহিব তা এটো দেখিছে আউট অফ আসাম হয় বেৰে আউট অফ আসামো পাই যাব এটো এটা আহিব এটো শিপিং টু এক্সট্রা হৈ যায় আউট অফ আসাম যদি কাপোৰটো দিব লাগে এক্সট্রা শিপিং এটা আহে 900 এটো আহিব 900 টকা স্ল্যাব কটন সব কালারটো কি ধুনিয়া হয় জৰ 900 এটো আপোনাৰ ব্লাউজ পিসটো 900 টকা স্ল্যাব কটন এবো গুটেই ওয়াশেবল ডেইলি ইউজ কৰিব পৰা কাপোৰ আপোনালোকে যদি ডেইলি পিন্ধিব খোজে তেতিয়া হলে এনেকুৱা কাপোৰ লব পাৰে এটো এটা আহিব 900 ত সব সেলফ পাৰিয়ে দেখাইছো 900 मेखला ब्लाउज पीस 900 900 टका मेहेंदी ग्रीन कलर मेरून और व्हाइट प्रतिजोर कपड़े बहुत धुनिया थैंक यू कलर 900 900 मेखला ब्लाउज पीस 900 टका स्लैब कटन 4 तारिखे देखा डिजाइन तो ब्लाउज की साइज बाहर है मेरे ओके तो है ओके खूब चुनिया 900 ओनली गुटे 900 टका स्लैब कॉटन और जोड़ा এখন মেখেলা এটো মাল্টি কালার আছে দেখিছে মাল্টি কালারত ওয়ার্ক করা হৈছে এটো ব্লাউজ পিস টসৰ জোড়া বাইদ আজি একদম আৰু নে দেখাও নে বহুত সময় হৈ গল অলরেডি তো আজি আৰু মই নে দেখাও নেক্সট আকো আহিম কালেকশন যেহেতু বহুত আছে আপোনালোকক দেখাই থাকিম এটো এটা কালার 900 কিন্তু আজি বহুত দেরি হল মই 2 ঘন্টাই হল এনেকে আহিব স্ল্যাব কটন এবো থুই থাকক পিন থাকক ম্যাটেরিয়াল सेल्फ पारिट आ 900 मात्र 900 टका लो पारिबो जस्ट वाओ कलर थैंक यू एतो ब्लाउज पीस टू 900 900 टका लास्ट दिस भाई दिमाग दे मने बेसरी बिचारी बिचारी एकटा उलियाइ दिले तो एकटा एक लास्ट कलर आगोते ना पालु एबार दिबो दे एनेको एज ठीक आसे बाय दे व्हाट्सएप करि दिबो एतो एटा आहिबो थैंक यू मेखला ब्लाउज पीस 900 कलेक्शन लाइक तो आज इते सामरीम সকলোকে বহুত বহুত ধন্যবাদ ইমান সময় শেয়ার আমার লগত থকার বাবে আৰু যি সকলে শেয়ার কইলে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ গুৱাহাটী সিওডি হৈ যাব লব পাৰিব সিওডি লোৱা সকলে 100 ৰুপিস এটা এক্সট্ৰা শিপিং দিব লাগিব আৰু অনলাইন পেমেন্ট কইলে অসমৰ ভিতৰত আমাৰ এক্সট্ৰা শিপিং নালাগে 626 আছে ভিউয়ার্স বহুত বহুত ধন্যবাদ আপোনালোক সকলোকে ইমানখিনি সময় মোৰ লগত ধৈৰ্যৰে সহযোগ কৰিলে আৰু বাকি পুনৰ লগ পাম লুজু মই লম ঠিক আছে হ'ব আপোনালোকে হোৱাটছআপ কৰিব আৰু নেক্সট আকৌ আহিম বিচৰা গুটেখিনি কাপোৰটো একেলগে গুটে দেখুৱা নহয় তো আকৌ নতুন কালেকশ্যন লৈ আহিম দুই এদিনৰ ভিতৰতে আজিলৈ সকলোকে ধন্যবাদ জনাই লাইভটো ইয়াতে সামৰিছো নমস্কাৰ